মই ক্লাছ এইটৰ পৰা সাপ্তাহিক বজাৰত দুইদিন সেই দেউতা মৰাৰ দিনৰ পৰা তামোল পাণ নাৰিকল ঘৰৰ বিক্ৰী কৰি তিনিদিন চাৰিদিন ক্লাছ কৰোঁ দুইদিন মই বজাৰত বিক্ৰী কৰোঁ তেনেকৈ পৰিলোঁ তেনেকৈ পেটৰ ভাতকেইটা পাব কিন্তু হাৰ্ট এটাকটোৱে মেইন আৰু কেতিয়াবা হাৰ্টৰ এই থপধপনিৰ বেমাৰ যে ফুটবল প্লেয়াৰবিলাকে যে ৰাস্তাত যে এই খেলি থাকোঁতে যে পৰি যায় ইকআপত হৈছিল এই সেই ধৰণৰ ধপধপনিৰ বেমাৰ এটা থাকে জন্মগত এই দুটাই সাধাৰণভাৱে মেইন কাৰণ বুলি ধৰা যায় কিছুমান পাম্পিং মানুহৰো হয় কাৰ্ডিয়ে এৰেষ্ট কাৰ্ডিয়েক এৰেষ্ট মানে হাণ্ড্ৰেড পাৰ্চেণ্ট হাৰ্ট এটাক নহয় তাই দুখ পায় ভাল হৈ পেলাই তাৰপিছতো কিন্তু ভাল হোৱাটো এনেকুৱা নিচাই বেয়া হ'ব নোৱাৰিম ডোমৰ কবিধা এইটো মানুহত কথা পাতি পাতি শিকা বস্তু এই গতিকে এইবিলাক এনেকৈ চলি আছোঁ মই তাৰমানে মই ডাক্তৰ ক'ম চাগে মোক আজিও কৈছে আজি দূৰদেশ্বৰ ইণ্টাৰভিউ লৈছিল মই আপোনাৰ তাত আহাৰ আগতে তেওঁলোকে ক'লে ছাৰ ব্লেজাৰটো পিন্ধি ল'ব নেকি বোলো কি হয় এই ডাক্তৰ ডাক্তৰ লাগিব বোলো মই জানো মোকতো লেবাৰ লেবাৰে লাগে কিন্তু মই ভাল পাওঁ যেনেকৈ আছে তেনেকৈ গতিকে কি কি কিয় নতুন কি বস্তু চেঞ্জ হৈছে যাৰ কাৰণে সেইটোত মই ক'ব বিচাৰোঁ দহ বছৰ আগত যিটো আপুনি সুধিছে দহ বছৰ আগলৈ ইণ্ডিয়াত চবতকৈ মই ইনফেক্ট পাঞ্জাৱত পঢ়োঁতে পাঞ্জাৱত তেতিয়া দেখিছিলোঁ পঁচিছ বছৰ ছাব্বিছ বছৰত হাৰ্ট এটাক হৈ ইমাৰ্জেঞ্চিত আহে আমাৰ মেডিকেল কলেজত তাতে মই পাঞ্জাৱ ইউনিভাৰ্চিটিত আছিলোঁ তাৰপিছত আপোনাৰ নমস্কাৰ দৰ্শকসকল আপোনালোকে চাই আছোঁ দীপাংকৰৰ সৈতে মোৰ পডকাষ্ট শ্ব' এফ ৱাই ডি পডকাষ্ট দীপাংকৰ অৰ্থাৎ ফুল ফিল ইউৰ ড্ৰিম বুলি আপোনালোকে ইউটিউবত যিসকলে মোৰ ফেচবুকত চাই আছে ইউটিউবত চাৰ্চ কৰিব আৰু মোৰ ভিডিঅ'টো চাব পাৰে ফুল ভিডিঅ' ফুল ফিল ইউৰ ড্ৰিম বুলি আৰু যিসকলে মোৰ এই ভিডিঅ'টো ফেচবুক পেজত চাই আছে দীপাংকৰ তেওঁলোকৰ ইউটিউবাৰ ফেচবুক পেজত আশা কৰিছোঁ আপোনালোকে এই মোৰ এপিচ'ডটো আপোনালোকে শ্বেয়াৰ কৰে যেন যিমান পাৰে সিমান কাৰণ আপোনালোকৰ কি লাভ হ'ব এই এপিচডটো শ্বেয়াৰ কৰিলে আপোনালোকে নিজে ভিডিঅ'টো চালেই গম পাব আশা কৰিছোঁ আপোনালোকৰ সকলোৱে ভালে আছে আৰু আশীৰ্বাদ কৰক মই মই যেনেকৈ আগবাঢ়িব পাৰোঁ আৰু আজি মোৰ ইনষ্টিটিউত উপস্থিত আছে অসমৰ এগৰাকী অন্যতম হৃদৰোগ বিশেষজ্ঞ ডাক্টৰ মৃদুল মহন্ত ছাৰ

ছাৰ বাকী অলপ আপোনাৰ নিজৰ বিষয়ে জানিব বিচাৰিম হয় বাকী আমি আজি কথা পাতিম এইট্টি পাৰ্চেণ্ট অলপ বেমাৰৰ আপোনাৰটো এইট্টি পাৰ্চেণ্ট আপোনাৰ নিজৰ বিষয় অ'কে আপুনি কিয় আহিলে মেডিকেল লাইনত মেডিকেল লাইনত মই আহিলোঁ এটা হেৰিত মানে এক্সিডেণ্ট বুলি ক'ব পাৰি মানে আহিব নোখোজাকৈ আহিলোঁ হা সেইটো ক'ব গ'লে মই বৰ খৰকৈ মই ৰিপিটলি মোৰ নিজৰ কাহিনী মোৰ ফলৰখিনিয়ে জানে আজি কৈছোঁ আপোনাৰ থ্ৰুৱেদি মই গাঁৱত ৰঙিয়াৰ গাঁও এখনত জন্ম ডিমু পুৰাণবুৰ্গা বুলি আমাৰ শংকৰদেৱৰ মহন্ত মানে মই শংকৰদেৱৰ এজন শিষ্যৰ বংশ লক্ষীকান্তাহঁতৰ নিজৰ সত্ৰ তাতে মোৰ দেউতা আছিল পেঞ্চনৰ মাষ্টৰ আৰু যৌথ ফেমিলি অকলে ল'ৰা আছিল কিন্তু দেউতাই ঢুকাই থাকিল মই ক্লাছ এইটত থাকোঁতে তাৰপিছত মই মাষ্টৰৰ ল'ৰা ক্লাছত ফাৰ্ষ্ট দেউতাই ঢুকোৱাৰ পিছত নাই পেঞ্চন না খেতিৰ মাটি মহন্ত মনো হাল বাব নোৱাৰি মই ক্লাছ এইটৰ পৰা সাপ্তাহিক বজাৰত দুদিন সেই দেউতা মৰাৰ দিনৰ পৰা তামোল পাণ নাৰিকল ঘৰৰ বিক্ৰী কৰি তিনিদিন চাৰিদিন ক্লাছ কৰোঁ দুইদিন মই বজাৰত বিক্ৰী কৰোঁ তেনেকৈ পঢ়িলোঁ তেনেকৈ পেটৰ ভাতকেইটা পাব কিন্তু পঢ়িবলৈ লিখিবলৈ কাগজ নাই মই স্লেটত কৈ মেট্ৰিকলৈ ষ্টিলেটত কৰিছোঁ অংক আৰু পুৰণা নিউজ পেপাৰ গেলামাল দোকানৰ পৰা আনো আনি পেলাই তাৰ কাষত নামযোৰ কাষত যে বগাখিনি থাকে তাতে প্ৰথমতে কাঠভেঞ্জী লিখোঁ তাৰপিছত পেনেদি লিখোঁ পেনেদি লিখাৰ হাবিয়াস বগা পাত এখন মই ঘৰত অংক কৰিবলৈ নাপাওঁ যদিও মই অংকত এশ পাওঁ তেনেকৈ মেট্ৰিক পাছ কৰিলোঁ তাৰপিছত কটনত পঢ়াতো আৰু টান আছিল ধনী মানুহৰ লগত যুদ্ধ বুলি ক'ব পাৰি পঢ়াৰ লগতে তেনেকৈ মইতো জোতা পিন্ধি পোৱা নাই কটনলৈ দুটা লং পেণ্ট দুটা চাৰ্টেদি কটন পাৰিলোঁ তাতেও মই মেট্ৰিকতকৈ ভাল ৰিজাল্ট হ'ল আকৌ তাৰপিছত মোৰ বিৰাট হাবিয়া আছিল মেথছত সদায় মই শুই শুই মেথছ কৰি এশ পাওঁ এডভান্স মেটছত মই আই আই টিত যাম মাক নকওঁ আৰু মই যেতিয়া আই আই টিৰ পৰীক্ষা দিলোঁ মই টুৱেণ্টি ফিফ ৰেংক হৈছিলোঁ আৰ ই চিত আই আই টি দু তাতে তেতিয়া মই ইণ্টাৰভিউৰ কাৰণে মনে মনে ফৰ্ম ফিল আপ কৰিছিলোঁ মই মাক ক'লোঁ মই যাওঁ ইণ্টাৰভিউ দি ক'লোঁ মই ক'ত কবি মই কম্পিউটাৰ ইঞ্জিনিয়াৰ হ'ম চুৰাটত নাইবা ক'ৰবাত ভালে এতিয়া হ'ল মায়ে ক'লে বাওনা হয় চন্দ্ৰলৈ হাত নিমেলি মই ফোন কৰিবই নাজানো অশিক্ষিত মানুহ নাই নহ'লে পৰা ঘৰত পইচা এটা নাই মোৰ ড্ৰিম চেটাৰ্ড সেইদিনাখন মোৰ গোটেই মতে কবিতা আছে মোৰ হেৰি মোৰ গাঁৱলীয়া দুবিধা বুলি মই গোটেই দিনটো পথাৰত গুৰু চৰাইছোঁ সেইদিনা দুখতে যাব নোৱাৰিলোঁ ইণ্টাৰভিউত তাৰ পিছত মোৰ হাতত একো উপায় নাছিল যে মই অসমত পঢ়িব লাগিব গতিকে মই মেডিকেল লাইনটো বাছি ল'লোঁ মই বায়' ফিজিক্স কেমেষ্ট্ৰী মেথছত নাইণ্টি ছিক্স পাৰ্চেণ্ট ট'টেল তিনিটা মিলি আৰু বায়'লজিত মই ছেভেণ্টি থ্ৰী পোৱা মানুহ কিন্তু মই লাষ্টত মেডিকেল এণ্ট্ৰেছ দিলোঁ আকৌ মেডিকেল এণ্ট্ৰেছত থাৰ্ড হৈছিলোঁ মই বাই টু মাৰ্ক মেডিকেল সেনেকৈ পঢ়িলোঁ কিন্তু যেতিয়া মই মেডিকেলত পঢ়িলোঁ এম বি বি এছ পাছ কৰা লৈ এম বি বি এছতো মই টপ টেনত জি এম চি জি এম চি যেতিয়া এম বি বি এছ পাছ কৰিলোঁ তেতিয়ালৈ মই সদায় ততে ততে থাকোঁ পঢ়া মানুহ বুলিয়ে জানে দৰিদ্ৰতাৰ মাজতে ফুৰিলোঁ বহুত দৰ্জাৰ ঘৰত থাকি পঢ়িছোঁ হোষ্টেলত থাকিবলৈ বেচা নাছিল মেডিকেলত কিন্তু মানে মোৰ ইমান দৰিদ্ৰতা আছিল যে মোৰ দুহেজাৰ টকা যেতিয়া ষ্টাইফেন পাইছিলোঁ সেই দুহেজাৰ টকা দি মই সেইদিনাখনে একাপ চাহৰ লগত এক পেকেট বিস্কুট খাইছিলোঁ কি পোৱা বুলি কয়ত ষ্টাইপেন ইণ্টাৰ্ণশ্বিপত ষ্টাইপেন দিয়ে ইণ্টাৰ্ণশ্বিপ যেতিয়া এম বি এছ পাছ কৰোঁ এক বছৰ ইণ্টাৰ্ণশ্বিপ কৰি দিলে ডিউটি কৰিলে দুহেজাৰ টকাকৈ দিয়ে প্ৰথম দুই হাজাৰ টকা মই যেতিয়া ইনকাম লাৰিছিলোঁ মই কাৰণ মোৰ ইমান দৰিদ্ৰ মই যে মাহঁতক খুজিব নোৱাৰোঁ কিবা মানে বেছিকৈ খাম বুলি মই একাপ চাহৰ লগত তেতিয়ালৈ দেউতা মৰৰ পৰা তেতিয়ালৈ এখন বিস্কুটেই খাইছোঁ কাৰণ মই দহ বাৰ চাহ খাম মই এক পেকেট দহ টকীয়া মিল্ক বিকিচ আনি খাইছোঁ একাপ চাহৰ লগত আৰু ভাতৰ লগত ছয়টাকামানি বইল কৰি খাইছোঁ আই ৱাছ শ্ব' ছেটিছফাইড ড্ৰিম সিমানেই আছিল পঢ়াত পঢ়িছিলোঁ খালী ঘৰ ভাড়া মানে মায়ে কষ্ট কৰি মোৰ পেহী আছিল পেহী আছে পেহীয়ে চাকৰি কৰিছিল এল পি স্কুলত পেহীয়ে চাৰিটা ল'ৰা ছোৱালীক অলপমান পেহীৰ দৰমহা তেতিয়া আঢ়ৈ হেজাৰ চাৰিটা ল'ৰা ছোৱালীৰ পঢ়াই মোৰো দিয়ে তেনেকৈ আৰু ধাৰ লয় সঞ্চয়ৰ পৰা স্কুলৰ সঞ্চয়ৰ পৰা মই যেতিয়া এম বি বি এছ পাছ কৰি থৈছোঁ মোৰ দেউতাৰ ঢুকুৱা চিকিৎসাৰ পইচাৰ ধাৰ আৰু মই পঢ়োঁতে লোৱা ধাৰ আঠ লাখ মান আছিল মই এম বি বি এছ কৰি উঠিছিলোঁ যেতিয়াও দুহেজাৰ টকা ষ্টাইফেন থওঁ সেইবিলাকৰ মোৰ মূৰৰ ওপৰত ভাইটি দুটাক পঢ়াব লাগিছিল আৰু তাৰপিছত মই এম ডি এণ্ট্ৰেঞ্চ দিলোঁ এম ডি এনট্ৰেন্সত মই তেতিয়া ষ্টাইফেন চাইফেন পোৱা কৰিলোঁ হাউচমেণ্ড কৰিলোঁ তেতিয়া আৰু মোৰ নোপোৱা মানুহতো অলপ পালেও বহুত যেন লাগে তাৰপিছত নিজৰ পইচা দি পঢ়িলোঁ এম ডি কৰিলোঁ এম ডিত মই হেৰি টপ টেনতে আছিলোঁ এণ্ট্ৰেঞ্চত এম ডি একেবাৰে পাছ কৰিলোঁ তাৰপিছত আকৌ মই ডি এম কৰিবৰ ইচ্ছা গ'ল কাৰ্ডিঅ'লজিত কিন্তু আকৌ ভাইটিহঁতক সংস্থাপন দিব লাগে মই কেইবছৰমান মেডিচিন প্ৰেক্টিচ কৰিলোঁ গুৱাহাটীত সাত বছৰমান আৰু মেডিচিন প্ৰেক্টিচ কৰাৰ পিছত আকৌ পঢ়িব যেতিয়া ইচ্ছা গ'ল চব হ'ল মোৰ পইচাও আগতকৈ বেছিকৈ পালোঁ ঘৰো হ'ল কিনো কৰিম মইতো পঢ়িয়ে ভাল পাইছিলোঁ আকৌ মই পৰীক্ষা দিলোঁ আকৌ মই যেনে তেনে আল্টিমেটলি পাঞ্জাৱ ইউনিভাৰ্চিটিৰ পৰা মই মই হেৰি হৈছিলোঁ বেষ্ট গ্ৰেজুৱেট মানে মই ডি এমত মই টপ কৰি ওলাইছিলোঁ এইখিনি মোৰ যাত্ৰা গতিকে মোৰ এই যাত্ৰাটোত কিন্তু মই এটা বস্তু শিকিছোঁ মোৰ দুখটো যে মই ইঞ্জিনিয়াৰ হ'ব নোৱাৰিলোঁ দুখটো মোৰ কেতিয়া মৰিল যেতিয়া মই এম ডি পাছ কৰি মেডিচিনৰ এম ডি হ'লোঁ যেতিয়া মই মানুহৰ লগত কথা পতা আৰম্ভ কৰিলোঁ মানুহে মোৰ পৰা সকাহ পোৱা আৰম্ভ কৰিলে তেতিয়া মোৰ ভাবিলোঁ যে এক্সুৱেলি মই বাই ডিফল্ট কিজানি মই ডাক্তৰে হ'ব লাগিছিল পৰিস্থিতিয়ে চাগে মোক ডাক্তৰত টানি আনিছে গতিকে মই এইটো এনজয় কৰিব ধৰিলোঁ তেতিয়ালৈ কিন্তু মোৰ মূৰত সদায় গণিত কেমেষ্ট্ৰী ফিজিক্স আহি আহিছিল বায়'লজি নাই আহিছিল যদিও মই ৰিজাল্টহে বনাইছিলোঁ তাৰপিছত যেতিয়া মানুহৰ লগত মই কানেক্ট কৰিব ধৰিলোঁ চিম্পেথি এমপেথি গোটেইখিনি চিম্পেথি মানে মই আপোনাৰ বেমাৰটো কেনেকৈ গম পাম আৰু এমপেথি মানে মই আপুনি হৈয়ে চাম কিমান বেয়া লাগিছে এইবিলাক গোটেইখিনি পঢ়ি পঢ়ি দেখিলোঁ সেইকাৰণে মই মানে বহুত মানে ফাইনেঞ্চিয়েল কথা নাভাবি এতিয়াও যি কৰি আছোঁ মোৰ ট্ৰিটমেণ্টৰ পৰা পেচেণ্টখিনিয়ে গম পায় কোনো হয়তো আপত্তি নকৰিব কথাটো সহমতে কৰিব যে মই মানুহটোক চিকিৎসা কৰিবলৈ পেচেণ্টটো চাওঁ আৰু মোৰ এটা দুখ লাগে যে মোৰ প্ৰফেশ্যনটোৱে এইটো যদি মই ৰোগীৰ পৰা পইচা লৈ ফেমিলিটো চলাব লাগে কাৰণ মোৰতো বেলেগতো ইনকাম চ'ৰ্চ নাই কিন্তু মই এইটো চেষ্টা কৰোঁ ৰোগীৰ পৰা যদি এশ টকা লৈছোঁ তেওঁক যদি মই এক হেজাৰ টকা চিকিৎসা দিব পাৰোঁ মোৰ মনত লাগি থাকে ময়ো মোৰো ভুল হয় ময়োতো মানুহ মোৰ ভুল হ'ব পাৰে কিন্তু মোৰ এফৰ্টটো মোৰ চেষ্টাটো থাকে মই মানুহটোৰ পৰা যদি এশ টকাৰ চিকিৎসা পইচা লৈছোঁ এক হেজাৰ টকা চিকিৎসা দিম মই সেই এফৰ্টটো যদি মই চেষ্টা কৰোঁ কিমান সফল হৈছোঁ ৰাইজে জানে কিন্তু মই সন্তুষ্ট হৈ আহোঁ মোৰ মনত ভাল ভবা তাত মই আহোঁ আৰু সদায় ট্ৰিটমেণ্ট কৰি সিমানখিনিয়ে আৰু সংক্ষেপে মই ডাক্তৰ এনেকৈ আহিলোঁ কি ক'ম আৰু ছাৰ বৰ্তমানত মোৰ দেউতাটো সৰুতে ঢুকাল মা আছে মোৰ পেহীজনী মোৰ লগতে থাকে পেহী মানে পেহী আৰু বাইদেউ আছিলে পেহী আমাৰ লগতে থাকি গ'ল আৰু মোৰ ৱাইফ আৰু দুটা বাচ্ছা ল'ৰা এজন ছোৱালী এজনী আপোনাৰ এতিয়া আজিৰ তাৰিখত মায়ে কি কি কয় আপোনাক মায়ে মোৰ লগতে থাকে পেহী মোৰ লগত থাকে মই এটা কথা ভাবোঁ মোৰ আমাৰ ল'ৰা ছোৱালী চাৰিজন মই মোৰ বাকী বাইদেউ আৰু ভাইটিহঁতক কওঁ যে মা পেহী পেহীক মই দেউতা বুলি ভাবোঁ যিহেতু দেউতা মোৰ ৰিজাল্টৰ পিছত পেহীয়ে থাকে আৰু গতিকে তেওঁলোক মোৰ মা দেউতা আৰু তেওঁলোক মোৰ লগতে থাকিব ময়ে দেখিম ময়ে কৰিম চব মোকতো আমাৰতো ঘৰত পাব লগাও একো নাই আৰু তেওঁলোকে যদি মই এশ শতাংশ দিম মা দেউতাৰ দৰে আৰু বাকী তেওঁলোকে যদি এক্সট্ৰা দিয়ে তেওঁলোকে ফ'ৰ হাণ্ড্ৰেড পাৰ্চেণ্ট মৰম পাব ভালে মইতো এশ শতাংশ দিছোঁৱেই তেওঁলোকেও দিয়ক দিলে কিন্তু তেওঁলোকক মই সেৱা কৰি মই ভাল পাওঁ তেওঁলোকক ৰাখি ভাল পাওঁ এইটো থিয়ৰিটিকেল নহয় মোৰ সন্তুষ্ট সেইটো তেওঁলোক নাথাকিলে কেতিয়াবা বাইদেউহঁতৰ ঘৰত ভাইটিহঁতৰ ঘৰত গ'লে মোৰ মনটো বেয়া লাগি থাকে আৰু তেনে এটা চিম্পুল লাইফ তেওঁলোকে মই কানেক্ট কৰিব পাৰোঁ আগৰ জীৱনটো মই ৰুটেড হৈ থাকিব পাৰোঁ মই মানুহৰ লগত কানেকশ্যন পাওঁ যে মোৰ আগৰ জীৱনটো একদম জানাৰ উপায় অকল মুঠবাদেও আৰু আছে মাৰ বেগ দেখিলে মোৰ সেই দিনটো মনত পৰে আৰু সেইখিনি জানিলে মই আগবাঢ়িবলৈ মানুহক সহায় কৰিবলৈ মই বহুত মই হেৰি পাওঁ উৎসাহ পাওঁ এটা কথা এটা আছে আমাৰ সমাজত মই আপোনাক মই কোনো ধৰণৰ নিগেটিভ উদ্দেশ্য কথাটো মই ক'ব বিচৰা নাই মই জাষ্ট কথাটো ক'ব বিচাৰিছোঁ মানে যে ধৰি লওক যেতিয়া মানুহ কোনোবা ব্যক্তি দৰিদ্ৰতাৰ পৰা কিবা এটা ভাল পায় এটা ষ্টেজলৈ আহে তেতিয়া যেতিয়া পইচা পাতি পায় তেতিয়া কি হয় আগৰ যিখিনি মানুহে ছাপৰ্ট কৰিছিলে সেই মানুহখিনিক পাহৰি যায় তেওঁৰ দেউতাকে হওক বা আপোনালোকে নিজে দেখিছে মাক দেউতাক বৃদ্ধাশ্ৰমত থাকিব লগা হয় এনেকুৱা ধৰণৰ বহুত সমাজত উদাহৰণ বহুত আছে ত' আপুনি যিটো কথা ক'লে মোক যে আপোনাৰ পেহী যিটো সময়ত আপোনাক চাইছিলে আপোনাৰ দেউতা ঢুকোৱাৰ সময়খিনিত আপোনাৰ মা যেনেকৈ চাইছিলে আজি আপুনি যেনেকৈ কৈছে যে আপোনাৰ কাৰণে পেহী আৰু মা আপোনাৰ মা দেউতা স্বৰূপ সঁচাকৈ শুনি বহুত ভাল লাগিছে তথাপিও মই আপোনাক এটা সুধিব বিচাৰিছোঁ যে আপোনাৰ এটা সময়ত ধৰি লওক এক টকাত এশ টকা এটা কাৰণে যথেষ্টখিনি হাপ পাথু খাব লগা হৈছিলে আজি আজিৰ তাৰিখত এশ টকাৰ মূল্যটো কম এটা সেই সময়ত বহুত বেছি হৈছে আজিৰ তাৰিখত ধৰি লওক আপোনাৰ কাৰণে তুমি নহওক আজি মানে এষ্টাব্লিছ এজন চিকিৎসকৰ গুৱাহাটী মহানগৰ নিচিনা এটা এখন জেগাত কেতিয়াবা নিজৰ মাজত সেই অসম ভাৱটো বা ইগো ভাৱটো আহে নে কেতিয়াও মই ইগোটোক কওঁ আৰু যে মানুহ হ'লে চব ধৰণৰ কেৰেক্টাৰ আহিব পাৰে বিভিন্ন সময়ত কনফিডেঞ্চ ভাল অ'ভাৰ কনফিডেঞ্চ বেয়া হা সাহস ভাল মৰসাহ বেয়া তেনেকৈ কনফিডেঞ্চটো ভাল অভাৰ কনফিডেঞ্চ যেতিয়া হৈ যোৱা যায় তেনেতো ভুল হয় তেনেকৈ অহংকাৰটো আহি যায় ময়ে জানো ময়ে কৰোঁ বুলি আনকি মই যে আপোনাক ক'লোঁ যে মই মাক সঁচাকৈ মোক ভাল কৰি আছোঁ নেকি পেহীক সেইখিনি কওঁতে মই আগতে মই সেইটো নিজকে উনুগীয়াই চাওঁ মই বিচাৰি ফুৰোঁ সেইবিলাক মোৰ ৰোগী যোনে মাকহঁতক লৈ আহিছে তেতিয়া মই নিজকে সুধি চাওঁ এই মানুহজনে নিজৰ মাকক মই মাক কৰা মৰমতকৈ বেছিকৈ কৰে নেকি মই নিজকে সোধোঁ মানে মই নিজকে নিগেটিভ প্ৰমাণ কৰিবলৈ চেষ্টাই কৰি থাকোঁ সদায় মই যি এক্সোৱেলি কওঁ আজি যিখিনি কৈছোঁ মোক মানুহে যদি লগ পাইছে মই সেনেকুৱাই হয় মই আগতে বস্তুখিনি শুনো ভাবোঁ নিজৰ ওপৰত এক্সপেৰিমেণ্ট কৰোঁ কৰি কিনে মই মানুহক উপদেশ দিওঁ মই ভাবোঁ ওপৰতকৈ আঁৰি ভালটো মই নিজে প্ৰমাণ কৰি চাওঁ আনকি মই ঔষধ মই চেনেলত কৈ থাকোঁ মোৰ নিজৰ ঔষধ টেবলেটৰ সোৱাদ নাথাকে তেতিয়াই লাগে চিৰাপৰ বিভিন্ন সোৱাদ থাকে আৰু এই মেডিকেল শাস্ত্ৰত চাগে যিমান চিৰাপ আছে মই খাই পাইছোঁ জমাৰ নাই মোৰ কাৰণ মানুহক যদি মই খাবলৈ দিওঁ মই ভাবোঁ মানুহে মুখখন কচাই দিয়ে মই বোলো বৈ খাই চোৱা উচিত নমৰতোতো এটলিষ্ট মই চব ঔষধ খাই চিৰাপ খাই পাইছোঁ মানুহে যদি চাই এইটো খাব পৰা নাই মই বোলে এইটো এনেকুৱা লাগে খাই দিওঁ একো নাই মই খাইছো ন মই সেইটোও তাৰমানে কাউঞ্চেলিং কৰাৰ আগত মই অঁ ৱাৰ্ড বয় যদি মই বস্তু এটা আনিবলৈ পেছাবৰ বেগ আনিবলৈ দিওঁ মই পেছাবৰ বেগ নিজে ধৰি পাইছোঁ খালী কৰি পাইছোঁ পেচেণ্টক মই অপাৰেচনত ট্ৰলিত মই যদি আনি পোৱা নাই মই তেওঁ ট্ৰলিত নি পেলাই উঠাই দিওঁ মই কাৰণ কাৰ্ডিঅ'লজিষ্ট হিচাপে তো চব কাৰ্ডিঅ'লজিষ্টেতো একে কৰিব একে মাথা একে পঢ়া চব ইণ্টেলিজেণ্ট চবেই পঢ়িছে পৃথিৱীততো এজন মানুহ ইণ্টেলিজেণ্ট নাই চব আছে কিন্তু সহানুভূতিটো যিটো মই এক্সট্ৰা মই চিকিৎসা শাস্ত্ৰটোৰ প্ৰতি এটা লেভেলতো ওপৰত লৈ যাব নোৱাৰোঁ যি সৃষ্টি হৈছে সেইটোকে মই দিব পাৰোঁ চবেই দিব মই এক্সট্ৰা কি কৰিব পাৰোঁ মইতো বিচাৰি ফুৰোঁ মই এক্সট্ৰা মানুহটোক মৰম কৰিব পাৰোঁ মৰম কৰিব পাৰোঁ মানুহটো হৈ চাব পাৰোঁ মই সেইখিনি কৰিব চেষ্টা কৰোঁ আদাৰৱাইজটো মেডিকেল চাইন্সটো চবৰ কাৰণে একে চবেই সমানে সঁচকা চব জানে মই সেইকাৰণে মোৰ দৰ্শকক কাক দেখাম মোৰ কাৰ্ডিঅলজিষ্ট অকল মোক দেখাব নালাগে চব কাৰ্ডিঅলিষ্টক দেখাব পাৰে চব কাৰ্ডিঅলিষ্টে একে আপুনি মুদাত থকা হৈছে মুতাত আহিছে এইটো বেলেগ কথা কিন্তু সবেই একে ট্ৰিটমেণ্ট দিব ট্ৰিটমেণ্ট চবেই একে দিব মেডিকেল চাইন্স চবৰ কাৰণে একে থাকে কিন্তু মই এক্সট্ৰা কি কৰোঁ এইটো চবে বহুতেই কৰে চাগে মোৰ কম্ফৰ্ট হ'ল মই মাৰিড'লত কানেক্টেড হৈ ভাল পাওঁ মই কথা পাতি ভাল পাওঁ আজিও কথাই পাতি আছোঁ এতিয়া গতিকে মই এই বস্তুটোৱেই ভাল পাওঁ মোৰ কথা পাতি পতাটো মোৰ নিচা টাইপ হৈ গৈছে তাৰমানে এটা আৰু মোৰ এটা মোৰ কবিতাৰ এটা লাইন মাজে মাজে মোৰ কবিতা আহিয়ে যায় এটা কবিতা মই ক'লোঁ দস্তাল জীয়া মোৰ গাঁৱলীয়া দুবিধা ল'ৰা আছে মোৰ অসমীয়া আমাৰ নল নলবেৰে ভাষাত গাইছিলোঁ আৰু এটা কবিতাৰ এটা লাইন আছিল সৰু কবিতাৰ বিং গুড এন ইজ এণ্ড এডিকশ্যন বাট ভেৰি পেইনফুল ভাল হোৱাটো এটা প্ৰবল নিচা কিন্তু বৰ বেদনাদায়ক ইমান বেদনা পায় দুখ পায় ভাল হৈ পেলাই তাৰপিছতো কিন্তু ভাল হোৱাটো এনেকুৱা নিচাই বেয়া হ'ব নোৱাৰিম ডোমৰ কবিতা কি ক'ম আৰু এইটো মোৰ মানুহটোত কথা পাতি পাতি শিকা বস্তু এই গতিকে এইবিলাক এনেকৈ চলি আছোঁ মই তাৰমানে মই ডাক্তৰ ক'ম চাগে মোক আজিও কৈছে আজি দূৰদেশ্বৰ ইণ্টাৰভিউ লৈছিল মই আপোনাৰ তাত আগতে তেওঁলোকে ক'লে ছাৰ ব্লেজাৰটো পিন্ধি ল'ব নেকি বোলো কি হয় এই ডাক্তৰ ডাক্তৰ লাগিব বোলো মই জানো মোকতো লেবাৰ লেবাৰেই লাগে কিন্তু মই ভাল পাওঁ যেনেকৈ আছোঁ তেনেকৈ গতিকে অঁ ন হ'ব ছাৰ নহয় সেইকাৰণে কোৱা নাই তথাপি পিন্ধি ল'ব বোলো ঠিক আছে তেনেকৈ চলি থাকোঁ নীট নাই মই চেণ্ডেল পিন্ধি চেম্বাৰত যাওঁ ধৰ মানুহ থাকে উচ্চ মই মোক আজি ধৰি লওক চাপোচ কথাটো আপোনাৰ যিটো তাত ডক্টৰ প্ৰফেচনত আছে যিটো ধৰি লওক আপোনালোকে কাৰ্ডিঅলজিষ্ট বুলি ক'লেও এম বি বি এছো নহয় কাৰ্ডিঅ'লজিষ্টৰ ডি এম হয় ডি এম কাৰ্ডিঅলজিষ্ট ধৰি লওক তাৰ মাজতো ধৰক কিছুমান উচ্চাকাংক্ষা থাকে যে মোৰ আজি অমুক হ'ব লাগিব কালি এখন মই টাইম তামী এখন ব্ৰেণ্ডেড গাড়ী এখন মই হেৰি কৰিব লাগিব সহজ কৰিব লাগিব মোক ধৰি লওক মানে কি মোক মানে কি আৰু মই কোনো কথা ক'ব বিচাৰিছোঁ মই কালি অমুকত ফ্লেট হ'ব লাগিব অমুকত যি হ'ব লাগিব এই এই ভাৱটো আপোনাক মনলৈ কেতিয়াবা আহেনে এইটোত মই দুটা মোৰ জীৱনটোৰ এটা ডাঙৰ কাহিনী সুধি থাকিলেও মোৰ কাহিনী ইমান ভালকৈ সোধা মানুহে পোৱা নাই মই আজিও কৈছোঁ এটা কথা মই ডি এম কৰিব কিয় ক'লোঁ মই এম ডি কৰাৰ পিছত ডি এমত ছিট পালোঁ দুবাৰ এইমছত বেলেগ বেলেগ চাবজেক্টত তাৰপিছত নকৰিলোঁ ভাইটিটো পঢ়াব লাগিল মায়েও ক'লে এটাকেষ্ট মই বোলো অ'কে আই হেভ টু ষ্টপ চা মোৰ ক'ৰবাতো ৰখিবই লাগিব ঠিক আছে ইমানেই পেচেণ্ট হৈ গ'ল ইমানেই পইচা হৈ গ'ল মই পইচা কেতিয়াও পেচেণ্টক শোষণ কৰি লোৱা নাই কোনো ডক্টৰে নলয় মইতো লোৱাই নাই ডিছ ক্লেইমাৰ কিন্তু তাৰপিছতো পইচা হৈছে পেচেণ্ট বেছি চল্লিছ পঞ্চল্লিছটা তাৰপিছত মই কি আশা কিহৰ কাৰণে মই ডি এম কৰিব গ'লোঁ পইচাই যদি বিচাৰি নাই যোৱা মই যেতিয়া যেতিয়া মই মাটিখিনি ললোঁ ফ্লেটটো লোৱাৰ পিছত থকা নাই ভাড়াতে আছোঁ মাটি আৰু ফ্লেট দুটা হ'ল তাৰপিছত মই ভাবিলোঁ মোৰ জীৱনত দেখোন কি হ'ল আজি মাটি ল'লোঁ আজি ফ্লেট ল'লোঁ কালি আৰু কিবা ল'ম মই দেখোন মোৰ এক সেইয়ে কৰি থাকিম দেখোন মোৰ এম্বিচন কি মোৰ মোৰ পঢ়িয়েই ভাল লাগিছিল কিবা কৰিয়েই ভাল লাগিছিল তাৰপিছত বৰ ডিপ্ৰেশ্যনত গ'লোঁ আৰু তাৰপিছত মই আকৌ পৰা আৰম্ভ কৰিলোঁ মই পাঁচ মাহ পঢ়িয়ে মই এণ্ট্ৰেন্স ক্লিয়াৰ কৰিছোঁ আকৌ সাত বছৰ পিছত মোৰ লগৰ ড কৈছিল যে তই পাগল এছৰ পিছত অলপ দেৰি জি এম চিত হাউচবেণ্ড ছাছপেণ্ড কৰিছোঁ তাৰপিছত তাৰপিছত আকৌ জি এম চিতে কৰিছোঁ তাৰপিছত মই পাঞ্জাৱৰ তাৰপিছত জি এম চিত মই তাৰপিছত মই প্ৰাইভেট এম ডি কৰাৰ পিছত প্ৰাইভেটলি মই গুৱাহাটীত কৰিছোঁ বিভিন্ন হস্পিটেলত তাৰপিছত মই ডি এম কৰিলোঁ ডি এমৰ পিছত এতিয়া এটা চাৰি বছৰ পাঁচ বছৰ আৰু সেইটো হ'ল এটা উচ্চাকাংক্ষা আৰু উচ্চাকাংক্ষাই মোক কেতিয়াবা ডিষ্টাৰ্ব দিছিল এতিয়া মই এটা মই এইবছৰ এখন গাড়ী লৈছোঁ গাড়ীৰ কথা আহিলটো মানুহৰ প্ৰম'চন হয় তাৰমানে মই যদি ভাড়া গাড়ী আৰু মোৰ দুখন গাড়ী আছিল ভাৰ্ণা গাড়ী আৰু এখন নেক্সন বিক্ৰী কৰি নিশ্চয় ভাৰ্ণাখন বিক্ৰী কৰিলে বি এম ডব্লিউ ল'ব লাগিব কিন্তু মই ভাড়াখন বিক্ৰী কৰি মই কি ল'লোঁ ছুইফ্ট এখন ল'ব আৰু ইণ্টাৰেষ্টিং কথাটো কি জানা নাই ভাৰণা গাড়ীখন পাঁচ বছৰ পিছত পূৰণ হোৱাৰ পিছত ছুইফ্ট গাড়ীখন মই এক লাখ টকা দিমতে পাই গ'লোঁ হা মই সেইদিনাখনে ক'লোঁ যে মই পাৰ্টি দিম নে কি কৰিম চেল্ফিটো দিবৰ ইচ্ছা নাই কেতিয়াও একো নিজৰ চেলফি জীৱনতে হোৱা নাই মই বি এম ডব্লিউ ল'লেও নিদিলোহেতেন কিন্তু মই সেইদিনা ভাবিলোঁ জীৱনত মানুহে আশা কৰা বস্তু চব পায় মই হেপি আছিলোঁ ছুইফ্ট কিনাৰ দিনাখনে কিয় জানে নাজানে মই যেতিয়া এলটো গাড়ীখন কিনিছিলোঁ প্ৰথমতে তেতিয়া মোৰ সদায় মোৰ মনত আছিল মই ছুইফ্ট গাড়ীখন কিনিম এই চুইফ্ট গাড়ীখন যদি মিছ হৈ গ'ল ভগৱানে চুইফ্ট গাড়ীখন দি দিলে চ' আই এম লাকি টু হেভ গতিকে মই দামীৰ পৰা ডিম'শ্যন হৈ পেলাই মোৰ বেয়া লগা নাই মোৰ ডেষ্টিনী আই লাভ দ্য ঠিকে লাগিছে গতিকে মই এইম কৰি একো কাম নকৰিম আজি মই ইণ্টাৰভিউ কৰিছোঁ কোনো এইম নাই পেচেণ্ট চাব জন্তু কোনো এইম নাই মই এইমলেছ পাৰ্চন আৰু সেই এইমলেছ হৈ থকাৰ পিছতো মই লাকি ভাঙো এইমলেছ হৈ থাকিলে মানুহে চলিব দিগদাৰী হয় মই কওঁ যে উচ্চাকাংক্ষা বেয়া নহয় এম্বিশ্যন বেয়া নহয় ভাল গাড়ীত উঠাটো বেয়া কথা নহয় মইও উঠি ভাল পাওঁ হা চব ভাল ডাঙৰ বিজনেছমেন হোৱা মুকেশ আম্বানী নাথাকিলে নচলিলোঁ পৃথিৱী আমাৰ অসম ইণ্ডিয়া নচলিলৈ ইকনমিত তেনেকৈ উপাৰ্জন কৰিছে সেইটো বেলেগ বিষয় মই কৈছোঁ তেওঁলোকৰ তাতে বিজনেছমেন লাগে মই সেইটো কোৱা নাই মই মানুহক তলত আনিবলৈ কোৱা নাই কিন্তু মই কৈছোঁ যে জীৱনটোত টাৰ্গেট নোহোৱাকৈ চলি মই যিটো সুখ পাইছোঁ যিটো ভাল হৈ থাকি যিটো মই সুখ পাইছোঁ সেই গোটেই দুখখিনি মোৰ গুচি যায় মই মই বিৰাটেই এইমলেছ পাৰ্চন কিন্তু মই ডিচিপ্লিন এইমলেছ ডিচিপ্লিন পাৰ্চন আৰু মোৰ মই লাকি যে মই এইমলেছ হৈ থকাৰ পিছতো মই যিখিনি পইচা পাওঁ সেইখিনি মই ফেমিলিটো চলাব পাৰোঁ এইমলেছ হৈ থাকিলে সকলোৱে নোৱাৰে দৰ্শক এইমলেছ নহ'ব এইম থাকিব ভাল এইম কৰক মই এইমলেছ হৈ থকাৰ পিছতো খাব পাৰি আছোঁ সেইটো মোৰ সৌভাগ্য ঈশ্বৰে দিছে সেইটোৱে সঁচাকৈ আপোনাৰ কথাখিনি কি ক'ম আৰু মই আপোনাৰ মানে মনটোৱে মানে বেছি মেটাৰলিষ্টিক ট্ৰেকত আপোনাৰ মনটোৱে বেছি মানে যাব নিবিচাৰে য'ত আমি আমি নৰ্মেলি যিটো আমি আমাৰ থাকে ন দুটা মাইণ্ড থাকে এটা যদি আমি চাওঁ মাইণ্ডৰ এটা ট্ৰেক যদি চাওঁ এটা মেটাৰিক এটা যদি চাওঁ আমি অলপমান আপোনাৰ মাইণ্ডটো মানে নন মেটাৰেলিষ্টিকত হেপিনেচটো বেছি ফিল কৰে চাগে ন একচুৱেলি কিন্তু হেপিনেছটো নন মেটাৰলিষ্টত হয়েই কিন্তু মানুহে ভাবিব নোৱাৰে এই যে মই বুদ্ধিষ্ট মংগবিলাক মই যিহেতু ধৰ্মস্থান বেছি ভিজিট নকৰোঁ কিন্তু মই বুদ্ধিষ্ট যাওঁ দানপ্ৰাপ্ত নাথাকে তাতে ছেল্ফলেচ জেগা তাতে গ'লে মই এটা শান্তি পাওঁ মই বহি আহোঁ তেতিয়া দেখিছোঁ যে সেইটোত একো যে নাই একো নাথাকা বস্তুটোৱে বিৰাট শান্তি জিৰো মোৰ এটা কবিতা আছে আকৌ শূন্য বিচাৰি মোৰ এক অনন্য যাত্ৰা শূন্য শূন্যটোত শান্তি নাই ক্ল'জ এটা সংখ্যাও ক্ল'জ নাই আচডাল শেষ নহয় আঁচ এনেকৈ মাৰক এনেকৈ মাৰক কাটি থাকক ৰাইট চিন দিয়ক পাঁচ লিখক ফ'ৰ লিখক চব লিখক এটা আখৰে কমপ্লিট আছে শূন্য কিন্তু মানুহ এটাক শূন্য বুলি কয় মোৰ জীৱনত একো নহ'ল শূন্য বেয়া

বিভিন্ন ধৰণৰ মানুহৰ হাৰ্টৰ বেমাৰ বাঢ়িব ধৰিছে আগত আজি যদি আমি যদি আজিৰ পৰা দহ বছৰ দহ বছৰ আগত চাওঁ আৰু দহ বছৰ পাছত যদি আজি আমি চাওঁ হাৰ্টৰ বেমাৰ পটককৈ মানে মানুহে অমুক অমুক হাৰ্টৰ হাৰ্ট এটাকৈ ঢুকাল অমুক হাৰ্ট এটাকৈ থকা মোৰ বহুত মোৰ চিনাকি মানুহ পটককৈ নোহোৱা হৈছে গমেই নাপাওঁ তো এই হাৰ্টৰ বেমাৰটো যে পটক ইমান দিনৰ যে পটককৈ বাঢ়িব ধৰিছে আজিকালি লাহে লাহে মানুহবিলাকৰ ইয়াৰ বিগেষ্ট মানে ৰিস্ক ফেক্টৰটো কি কাৰণ হ'ব পাৰে এই হাৰ্টৰ এইটো বৰ ভাল প্ৰশ্ন মানে চিৰিয়াছ ইছ্যু মই কেইবাবাৰো বিভিন্ন চেনেলত কৈছোঁ হাৰ্টৰ বেমাৰৰ যিটো পেটাৰ্ণটো চেঞ্জ হৈ গৈছে পেটাৰ্ণ মানে গোটেই ইণ্ডিয়াখনত আৰু ৱেষ্ট বুলি কওঁ আমি যদি তুলনা কৰোঁ ভাৰত এছিয়াৰ ভিতৰতে চবতকৈ বেছি ডায়েবেটিছ থকা আৰু প্ৰেছাৰ থকা ঠাই জনসংখ্যাও বেছি সেই এটা কাৰণ ৱেষ্টতকৈ দুই নম্বৰ আমাৰ ডায়েবেটিছ প্ৰেছাৰৰ পেটাৰ্ণটো অলপ বেলেগতকৈ বেলেগ কণ্ট্ৰ'ল নহয় মানে ইউৰোপীয়ান কাণ্ট্ৰিতকৈ আমাৰ কনট্ৰল নহয় বিভিন্ন ফেক্টৰ থাকে আমাৰ মানুহ দুখীয়া সজাগ নহয় ঔষধ দামী ঔষধ কিনিব নোৱাৰে বিভিন্ন কথা গতিকে এই কম আমাৰ হাৰ্টৰ বেমাৰৰ এইখিনিটো আগৰ পৰাই চলি আছে এইটোতো আজি চেঞ্জ হোৱা নাই কিন্তু কি কি কিয় নতুন কি বস্তু চেঞ্জ হৈছে যাৰ কাৰণে সেইটোত মই ক'ব বিচাৰোঁ দহ বছৰ আগত যিটো আপুনি সুধিছে দহ বছৰ আগলৈ ইণ্ডিয়াত চবতকৈ মই ইনফেক্ট পাঞ্জাৱত পৰোঁতে পাঞ্জাৱত তেতিয়া দেখিছিলোঁ পঁচিছ বছৰ ছাব্বিছ বছৰত হাৰ্ট এটাক হৈ ইমাৰ্জেঞ্চিত আহে আমাৰ তাতে মই পাঞ্জাৱ ইউনিভাৰ্চিটিত আছিলোঁ তাৰপিছত আপোনাৰ তেতিয়া মই ৰিচাৰ্ছ কৰি দেখিলোঁ গোটেই ইণ্ডিয়া আৰ্লিয়েষ্ট য়ংগেষ্ট হাৰ্ট এটেকবিলাক কম বয়সত হাৰ্ট এটেকবিলাক পাঞ্জাৱৰ পৰাই ৰিপৰ্ট হৈছে দহ বছৰ তেতিয়াতো মইতো আঠ বছৰ আগত কৰিছোঁ সাত বছৰ আগত গ'ল নাম্বাৰ ওৱান নাম্বাৰ টু সেই পেটাৰ্ণটো এতিয়া অসমত আহিছে এতিয়া যদি সামগ্ৰিকভাৱে আমি চাব যাওঁ তাৰমানে দহ বছৰ আগত দিল্লীৰ যিটো লাইফ ষ্টাইল সেইটো অসমত আহিছে আহিছে সঁচাকৈ আহিছে অসমত দহ বছৰ আগত এনেকুৱা ৰেষ্টুৰেণ্ট নাছিল হোকা পাৰ্লাৰ একদম পুৰা নিকটিন চখত হয় স্মকিং জাংক ফুড ফুড ডেলিভাৰী এভৰিথিং যিটো আজি আহিছে দুই তিনি বছৰত সেইটো পাঞ্জাৱ বা দিল্লী বা সেইবিলাকত আছিল বিজি লাইফ ষ্টাইল খুব বেছি মানুহৰ এম্বিচিয়াছ হাৰ্টবিট বাঢ়ে প্ৰেছাৰ বাঢ়ে চুগাৰ বাঢ়ে কলেষ্টৰল বাঢ়ে খোজ নাকাৰে চিডেণ্টেৰী লাইফ কাৰণ এগেইন এম্বিচন সময় নাপায় অফিচৰ ষ্ট্ৰেছ খোজ নাকাৰে গতিকে এই গোটেইখিনি যিটো চহৰমুখী হেৰিটো আৰু উন্নত লাইফষ্টাইল সেইটোৱে একচুৱেলি কিল কৰি দিলে প্ৰেছাৰ বাঢ়িল ছুগাৰ বাঢ়িল স্মকিং বাঢ়িল চব ৰিছপেক্টৰ বাঢ়ি গ'ল ষ্ট্ৰেছ বাঢ়িল কণ্ট্ৰল নহ'ল এইবিলাক গোটেইখিনি বস্তু এই গোটেইখিনিয়ে আৰু আল্টিমেটলি আমাৰ হাৰ্টৰ কলেষ্ট্ৰৰল জমা কৰা প্ৰচেছটো বঢ়াই দিলে হাৰ্ট এটাক মানে কি যদি তেজৰ নলীৰ ভিতৰত যিটো এশ শতাংশ তেজ যাই থাকিব লাগে তাৰে ভিতৰত যদি দহ পাৰ্চেণ্ট বিছ পাৰ্চেণ্ট ত্ৰিছ পাৰ্চেণ্ট যদি কলেষ্টৰল জমা হয় সিমান পাৰ্চেণ্টেজটো ব্লাডটো কমি যাব হাৰ্টটোৱে নাপাব হাৰ্টটোৱে কি কৰে গোটেই হাৰ্টটোৱে পাম কৰে ব্লাড গোটেই শৰীৰত দিয়ে অক্সিজেনৰ নহয় কিন্তু হাৰ্টকো ব্লাড লাগে পাম কৰিবৰ কাৰণে তাৰমানে ফেমিলিৰ মেম্বাৰটোৱে মুখিয়ালটোৱে ইনকাম কৰি পৰিয়ালক চবকে খুৱাই নিজেওতো খায় তেনেকৈ হাৰ্টটোকো নিজৰ ব্লাড লাগে এতিয়া হাৰ্টৰ নলীকেইডালৰ যদি ব্লাড ছাপ্লাই কমি যায় সি চিঞৰি উঠে সেইটো হ'ল হাৰ্ট এটাক এশ শতাংশ বন্ধ হ'লে হাৰ্ট এটাক বুলি কয় এশতকৈ কম সত্তৰতকৈ বেছি হাৰ্টৰ নলীৰ ব্লক বুলি কয় মানে বিষ হয় এশ শতাংশ তিনিডাল নলী থাকে হাৰ্টৰ হাৰ্টক তেজ দিয়ে তিনিডাল নলী তাৰে এডাল বা দুডাল বা তিনিডাল নলীত যদি পূৰা তেজৰ চলাচল বন্ধ হৈ যায় এশ শতাংশ কাটক তাৰমানে ব্লাড পোৱাই নাই তাত দূৰৰখিনিয়ে এইখিনিত বন্ধ হ'ল এইখিনিয়ে পোৱাই নাই তেনেহ'লে সেইটো হাৰ্ট এটাক সেইটো ইমাৰ্জেঞ্চি বুকুৰ বিষ ঘামি জামি মূৰ ঘূৰাই একদম হাৰ্ট ফেইল হয় হাৰ্ট হস্পিটেলত ভৰ্তি হয় ইমিডিয়েটলি চিকিৎসা কৰিব লাগে এনজিঅগ্ৰাফি বা ষ্টেণ্টিং এইটো হৈ গ'ল নাইবা সেইটোৰ আগত মানুহে যদি সজাগ হয় নৰ্মেল অৱস্থাত আমাৰ চেম্বৰত আহে কয় যে মোৰ বুকুখন বিষায় হাৰ্টৰ বুকুত বিষৰ পেটাৰ্ণটো হ'ল অলপ দূৰ খোজকাঢ়ি গ'লে বিষাব ৰৈ দিলে কমি যাব আৰু খোজকাঢ়িলে ধপধপনি আহিব উশাহৰ কষ্ট আহিব ভাগৰ লাগিব ৰৈ দিলে কমি যাব তাৰমানে নলীৰ ব্লকৰ সম্ভাৱনা আছে কাৰ্ডিঅলজিষ্টৰ ওচৰত যাওক সেইখিনি অৱস্থাত যদি সত্তৰ আশী নব্বৈ শতাংশ ব্লক হৈ থাকোঁতে যে ডাক্তৰে পায় তাক আমি এনজোগ্ৰাফি কৰি এনজ'প্লাষ্টি কৰি ষ্টেণ্ডিং কৰি খুলি দিলে হাৰ্ট এটেকৰ সম্ভাৱনা নাথাকে নহ'লে হয় তাৰ উপৰি ড্ৰাগছৰ যিটো প্ৰভাৱ ড্ৰাগ এডিক এতিয়া পাৰিছে ময়ো শুনিছোঁ পেপাৰে পত্ৰই নিউজত দিছে অসমতো বাঢ়িছে নৰ্থ ইষ্টত সেইবিলাক আগতেও বাহিৰত আছিল মুম্বাই চোম্বাই এইবিলাকত আছিল এতিয়া সেই পেটাৰ্ণটো হৈছে ড্ৰাগছে তাৰমানে যিবিলাক হাইভি ড্ৰাগ ইউজাৰ বা ড্ৰাগ এডিকবিলাকত হাৰ্টৰ নলিবিলাক পোচ খাই যায় তেজৰ ক্লট বনি যায় চেঁকুৰা বনি যায় হা গতিকে এই বস্তুটোৱে হাৰ্ট এটাকটো বঢ়াই দিছে ছাডেন হাৰ্ট এটেক য়ং আমি যদি দুখ দিব লাগে আমাৰ লাইফ ষ্টাইলক দিব লাগিব লাইফষ্টাইল মানে খাদ্য আৰু আমাৰ চলাচল নকৰা লাইফষ্টাইল কষ্ট নকৰা লাইফষ্টাইল অঁ মোৰ এটা চেনেলত কৈ থাকোঁ মোৰ চেনেলটোত কৈ থাকোঁ যে খেতিয়কৰ শৈলীত জীৱন জীয় অহা মই খেতিয়ক বিৰাট ভাল পাওঁ মানে খেতিয়ক মানে বুজাইছোঁ কেতিয়াবা নহয় তেওঁলোক কষ্ট কৰে তেওঁলোকে যি খাই খাওক তেওঁলোকে মাত্ৰ বিৰি চিগাৰেট অলপ বেছিকৈ খায় বুলি ভাবোঁ কিছুমান খেতিয়কে কাম কৰি কৰি সেইটো নাখাব আৰু তেওঁলোকৰ সময়ত ভাত নাখাওঁ নাখালে কাৰণ তেওঁলোকে ভাত খাই বাৰ্ণ কৰি যায় খেতি কৰোঁতে আমি আমি কম খাব লাগে গতিকে লাইফ ষ্টাইলক আমি দোষ দিম এডিকশ্যনক দোষ দিম চিগাৰেট ড্ৰাগ হোকা এইবিলাকক দিম খুটকা এটা একেই নিকটিন স্মকিঙৰ নিকটিনটো বেছি বুলি কয় বেছি বেয়া বুলি কয় চাদা বা হেৰিতকৈ আৰু লাইফ ষ্টাইল ষ্ট্ৰেছ ইন লাইফ ষ্টাইল মানে ষ্ট্ৰেছ যিটো আমাৰ এম্বিচন বাঢ়ি গৈছে ষ্ট্ৰেছ কামৰ ষ্ট্ৰেছ বাঢ়ি গৈছে এই গোটেইখিনি ফেক্টৰৰ কাৰণে এতিয়া গোটেই ইণ্ডিয়াৰ পেটাৰ্ণটো একেই আগতে ইণ্ডিয়াৰ নৰ্থত বেছি আছিল ইষ্টত কম আছিল আৰু আৰু খাদ্যৰ হেবিটটো আগতে আমি মাছ মাছা হাৰি আছিলোঁ বেছিকৈ এতিয়া মাংস মই কওঁ যে মোক সদায় পেচেণ্টে যে ছাৰ কি খাব লাগিব মই বোলো আপোনাৰ দাঁতকেইটা চাইছেনে বোলো চাইছোঁ কেনেকুৱা লাগিছে বাঘৰ দৰে নে বান্দৰৰ দৰে বোলো বান্দৰৰ দৰে দাৰুৱে কৈছিল আমি বান্দৰৰ বংশ গতিকে খাদ্য আপুনি বাঘৰ দৰে খাব বংশ দাৰুৱৰ কেনেকৈ হ'ব বা বান্দৰৰ বংশ গতিকে বান্দৰৰ দৰে বান্দৰ ছাগলী আৰু গৰু খোৱা বস্তু খাওক বাঘ কুকুৰ মেকুৰী খোৱা বস্তু নাখাব বা কমকৈ খাব সেয়ে খাদ্য চকুৰ আগত পৰিলে সেই খাব আৰু মই তেতিয়া এজন মোক মানুহে ক'লে বৰ বিষ ডাঙৰ মানুহ পলিটিকেল তেওঁ মোক ক'লে যে তুমি যে মোক এনেকৈ ক'লা মইতো পথাৰৰ মংশ খাই বৰ ভাল পাওঁ মোৰ বোলো আপোনাৰ কাৰণে উত্তৰ আছে মই পঠা কৈ ভাল পাওঁ উত্তৰ ওলাই যে বোলো কি ক'বা তুমিতো কিবা ডাইলগে দিবা বোলো ডাইলগ নহয় দাদা আপোনাক বাচাই ৰাখিব লাগিব আপুনি ভাল মানুহ অসমৰ কাৰণে আপুনি পথাৰ খাই ভাল পায় এইটো কিন্তু পঠা খাবই নোৱাৰে হাৰ্টৰ বেমাৰ আছে আপুনি এটা কাম কৰক পথাই খোৱা বস্তু খাওক অ'কে শাক পাচলি খোলো আপুনি মানুহ সেইটো কি খালি বোলে পঠাই খালোঁ আজি কালি কি খালোঁ পঠাই চা শাক খাই বৌ শাক খাইছোঁ গতিকে মই পঠাই খাইছোঁ সেনেকুৱাতো ভাবিব পাৰি অলপ বিকৃত মনোভাৱ যেন লাগিব কিন্তু কথাটো হ'ল তেনেকৈ ভাবিলেও চেটিছফেকশ্যন ল'ব পাৰি ঘৰত আঞ্জা বেয়া হ'লে মানুহৰ খং উঠে হোটেলত বেয়া হ'লে মোৰো খং উঠিছিল আজিকালি মই ভাল পাওঁ কিয় বেয়া হ'লেতো কমকৈ খোৱা যাব ন কমকৈ খোৱা ভাল স্বাস্থ্যৰ পৰা চব বস্তুৰে এটা পজিটিভ থাকে জাপানিজত এটা কথা আছে নহয় হাৰা হাঁচিব বুলি অঁ মানে যিমান খাব যিমান আমাৰ আমি যিমান কাঁহীত ভাত লওঁ তাৰে ভিতৰত এইটি পাৰ্চেণ্ট খাব লাগে সেইটোৱে হোমেন বৰগুহিছাৰে কৈছিল পেটত অকণমান ঠাই এৰি দিব লাগে ঠাই এৰি দিব লাগে তেওঁ কিমান বয়সলৈ সু স্বাস্থ্য হৈ থাকিল সেইটো কাৰণ আছে সাধ্যসম্য জীৱন এই লগেই যে দিনটো যে বুট মুখ খাই পেলাই থাকে ভকতবিলাক এই মা মছজিদত ইমামবিলাক থাকে বা এই বুদ্ধিষ্ট মংগিলাক সিহঁতে কিয় ভালকৈ থাকে কাৰণ সিহঁতে খাদ্যটো লিমিটেড খায় তেওঁলোকে আচ্ছা ছাৰ আৰু কথা সুধিব জানিব বিচাৰিছোঁ ছাপ'জ ধৰি লওক কাৰোবাৰ হাৰ্টৰ ধপধপুলিটো বাঢ়ি গ'ল বা সেই মুহূৰ্তত ধৰি লওক তেওঁ মানুহজন মানুহজনে ভালকৈ কথা ক'ব নোৱাৰা হৈ যায় এদিন সেনেকুৱা মোৰে হৈছিলে অলপ মানে কিবা লাগি যায় মূৰ চুৰ কিবা কিবা লাগি যায় একদম যেতিয়া হাৰ্টৰ এনেকুৱা ধৰণৰ আহে বেমাৰটো আহে সেই মুহূৰ্তত লগত পৰিয়ালটো বা সেইজনে কি কৰা উচিত ধপধপনিটো মই যদি সামগ্ৰিকভাৱে কওঁ এশজনৰ নব্বৈ জনত কোনো কাৰণ নাই ভাল ধপধপনি মানে মই ৰোগীবিলাকক কওঁ ডেকা ল'ৰা তেতিয়া আমি বয়সটো চাব লাগিব ছেটিংটো কি যদি পঁচিছৰ তলৰ ল'ৰা ছোৱালীয়ে ধপ্ঢপাই আহিছে অলমষ্ট নাইণ্টি নাইন পাৰ্চেণ্ট একো নাই জাষ্ট মই ৰুল আউট কৰিব লাগে যে নাই বুলি প্ৰমাণ কৰিব লাগিল পঁচিছৰ পৰা পঞ্চল্লিছ ছাপ'জ ধৰিলোঁ সেই বয়সটোত অলপ গুৰুত্ব দিব লাগিব সুধিব লাগিব ষ্ট্ৰেছ আছে নেকি কলেষ্ট্ৰল আছে নেকি চুগাৰ আছে নেকি প্ৰেছাৰ আছে নেকি সেইবিলাকৰ লগত যদি ধপধবি নিচে মই অলপ বেছি গুৰুত্ব দিম নাইন দহ পাৰ্চেণ্ট কিবা হ'ব বুলি ভাবিম আৰু যদি অলৰেডি মানুহটো ডায়েবেটিছ প্ৰেছাৰ আছে হাৰ্টৰ বেমাৰ আগত আছে তেওঁলোকক মইতো ফিফটি পাৰ্চেণ্ট গুৰুত্ব দিব লাগিব হয় বুলি ভাবিব লাগিব কিবা বেয়া বেমাৰ এতিয়া যদি গোটেইখিনি লগাওঁ নাইণ্টি পাৰ্চেণ্টত কোনো কাৰণ নাথাকে তাৰমানে এশজনৰ নব্বৈ জনত ধপধপনিটো ভাল ভালটো কেনেকৈ প্ৰমাণ কৰি দিয়ে মানুহে দিব মোৰ কিয় ধব্ধ আছে তেনেহ'লে মই কওঁ পথাৰত যেতিয়া হাল বাই থাকে গৰুটোক যদি কোবাই থাকে জোৰকৈ যা মানুহটোৱে জোৰকৈ তেতিয়া গৰুটো যাব যেতিয়া গৰুটোৰ বল থাকে সেই ডেকা ল'ৰাকেইটাৰ হাৰ্টটো তাৰমানে বল আছে ব্ৰেইনে ছিগনেল দিছে কিবা কাৰণত জোৰকৈ চল টেনশ্যনত সি জোৰকৈ চলিছে তাৰমানে ই ভাল হাৰ্টৰ লক্ষণ তাক তাক ভাল বুলিয়ে প্ৰমাণ কৰিব লাগে মই আৰু এটা দায়িত্ব থাকে ই চি জি এখনৰ ইকো কৰি চাম যদিহে তেওঁৰ ৰেয়াৰ বেমাৰ কিবা নাই যে পাম্পিংটো কম নাই সেইটো ডেকা বয়সত বয়স হোৱা ক্ষেত্ৰত আমি বেয়া বেমাৰ আছে নেকি চাব লাগে বেয়া বেমাৰৰ ভিতৰত হাৰ্টত পাম্পিং কমিছে নেকি হাৰ্টৰ নলি বেমাৰ আছে নেকি কেতিয়াবা হাৰ্টৰ এ পি এছ বি টি বুলি কয় যিটো তাৰমানে এক্সট্ৰা ৰাস্তা থাকে যে চিগনেল যায় ধপথপনিটো নৰ্মেলি ব্ৰেক কৰি যায় কিন্তু চাইডেদি যায় এইবিলাক ধৰণৰ বেমাৰ আছে নেকি প্ৰমাণ কৰিব লাগে গতিকে সদ্যহতে যদি আপুনি ডেকা মানুহ প্ৰেছাৰ চুগাৰ নাই কোনো নিচা নাই ধবধবনীটো একবাৰ ডক্টৰক কাৰ্ডিঅলজিটক দেখাব লাগে ৰুল আউট কৰি ল'ব লাগে নাইণ্টি পাৰ্চেণ্টত এংজাইটিৰ কাৰণে হয় তাৰ দহ পাৰ্চেণ্ট আৰু দহ পাৰ্চেণ্ট যিটো থাকিল দহ পাৰ্চেণ্টৰ ন পাৰ্চেণ্টকে আমি ডেঞ্জাৰ নহয় বুলি ঘোষণা কৰোঁ এক পাৰ্চেণ্ট ডেঞ্জাৰ তাক আমি ভালকৈ চিকিৎসা কৰিব লাগে আৰু এশ শতাংশ ধবধবাদিৰে চিকিৎসা আছে মানুহৰ জীৱন বাচি যায় অ'কে যদি আপোনালোকে চিম্পুল ভাৰ্ট সুধোঁ হাৰ্ট এটেক হাৰ্ট এটেক আমি শব্দটো কৈ থাকোঁ কৈ থাকোঁ হাৰ্ট এটেক আচলতে হাৰ্ট এটেক হাৰ্ট এটাক মানে মই ক'লোঁ যে হাৰ্টক তেজ লাগে হাৰ্টকো অক্সিজেনযুক্ত তেজ লাগে সেইটো তিনিডাল সৰু সৰু নলী দি যায় নলীডালৰ চাইজ টু পইণ্ট ফাইভৰ পৰা ফ'ৰ পইণ্ট ফাইভ মিলিমিটাৰমান মাত্ৰ বহল সৰু গতিকে এই নলী তিনিডালেদি হাৰ্ট চাই গতিকে তাতে যদি কলেষ্ট্ৰল জমা হয় কোনোবাডাল নলীৰ এশ শতাংশ ব্লাড ছাপ্লাই বন্ধ হৈ যায় এশ শতাংশ মানে এটুপুটে যাওঁ যোৱা নাই তেনেহ'লে সেই সেই ঠাইৰ আগৰখিনি ঠাই হাৰ্টৰ কাম নকৰা হৈ যায় বিকল হৈ যায় তেতিয়া হাৰ্টৰ পাম্পিংটো কমি যায় মানুহটোৱে বুকুত বিষ অনুভৱ কৰে ঘামি যায় ঢলি পৰে সেই প্ৰচেছটোক হাৰ্ট এটেক বুলি কয় এইটো মেডিকেল ইমাৰ্জেঞ্চি আৰু মই এটা কথাত এইটোত হাৰ কাৰ্ডিয়াক এৰেষ্ট হৈ যায় মানুহে যে কেতিয়াবা কয় যে এই হঠাতে হাৰ্ট একাটেষ্টৰ মেইন কাৰণৰ ভিতৰত দুইটাৰ ভিতৰত এটা হ'ল হাৰ্ট এটাক আৰু এটা আছে হাৰ্টৰ শব্দপনীৰ এই যে হাৰ্ট এটাক হ'লে আমাৰ এই মই এটা ৰাইজৰ কাৰণে এই কথাৰ মাজতে কওঁ যেতিয়া এম্বুলেঞ্চ ওৱান জিৰ' এইট মাতে তেনেহ'লে এম্বুলেঞ্চ ওৱান জিৰ' এইটক সিহঁতক কেটেগৰী থাকে সেইটো আমাৰ ৰাইজে নাজানে যে পেচেণ্ট এটা নিব লাগে ওৱান জিৰ' এইট বুলি কৈ দিয়ে তেওঁলোকে তেতিয়া আগত যদি ক'ৰবাত যাই আছে কিন্তু আপোনাৰ তাত নাহে নেক্সট গাড়ীখনক কৈ দিব কিন্তু কাৰ্ডিয়েক এৰেষ্ট বুলি কৈ দিব লাগে হাৰ্ট এটাক কাৰ্ডিয়েক এৰেষ্ট যদি তেনেকুৱা লাগিছে লক্ষণময় কোৱা লক্ষণকেইটা তেনেহ'লে তাতকৈ বেছি ইমাৰ্জেঞ্চি একো নাই বুলি কয় মেডিকেল চাইন্সত তেতিয়া ওৱান জিৰ' এইটৰ ইনষ্ট্ৰাকশ্যন থাকে সেইটো কেঞ্চেল কৰি তেওঁ আহিব সেই পেচেণ্টৰ কাৰণে বেলেগখন গাড়ী দিব আচ্ছা গতিকে এইটো আমাৰ বেলেগক ৰাস্তাত দেখিলেও ৰাইজে কওক নিজৰ ক্ষেত্ৰত হ'লেও কওক ওৱান জিৰ' এইটক ক'লে যে কাৰ্ডিয়েক এৰেষ্ট বা হাৰ্ট এটাক ইমাৰজেঞ্চি হাৰ্ট এটাক ইমাৰ্জেঞ্চি এনেকৈ ক'লে তেওঁলোকে সোনকালে আহিব আৰু সেনেকুৱা ধৰণৰ এম্বুলেঞ্চখন আহিব য'ত আপোনাক সোনকালে ছেভ জেগাত লৈ যাব পাৰে সেইটো সেইটো টাইম ইজ লাইভ মানে ইমিডিয়েটলি তাৰমানে ধৰি লওক গাঁৱত আছে বহুত দূৰত সেই মানুহটো প্ৰথম ষ্টেপতে এই গুৱাহাটী আহিবলৈ চেষ্টা কৰিব নালাগে কৰিবই নালাগে প্ৰথমতে ওচৰত জনা নাৰ্ছ আছে কিবা আছে তেওঁলোকক কৈ পেলাই সবেই জানে এনেকুৱা লক্ষ্য নালাগে এছ পিৰেণ্ট বা হাৰ্টৰ মানুহক কৈ পেলাই ঔষধ দুই এটা খাব পাৰে যদি মিলিছে নহ'লে কম্পাউণ্ডাৰ তাৰপিছত নেক্সট যিখন ওচৰৰ হস্পিটেল সেইখিনিতে আহিব তেতিয়াতে ওৱান জিৰ' এইটত ফোন কৰি থাকিব বা এম্বুলেঞ্চ যোগাৰ কৰি থাকিব অন দা মুভ তাৰমানে পেচেণ্টটো আহিও আছে ভাল জেগালৈ আৰু চিকিৎসাটো লৈ লৈ আহি আছে এইটো চিকিৎসা বিচাৰি থাকোঁতে যাতে মানুহজনৰ ৰাস্তাত দিগদাৰী নহয় সেইটো চেষ্টা কৰিব লাগে আমেৰিকা বা লণ্ডনত কি হয় এয়াৰ এয়াৰ লিফ্ট কৰি লৈ আহে সেইটো চৰকাৰী খৰচত আহে গতিকে সেইটো ফোন কৰি দিলে আমাৰ যেনেকৈ ওৱান জিৰ' এইট যায় বিনা পইচাত তাতে এম্বুলেঞ্চ এয়াৰ এম্বুলেঞ্চ যায় যাতে ট্ৰেফিক জাম পাৰ কৰি আনিব পাৰে এতিয়া আমাৰ তেতিয়ালৈতো আমি বহুত দিন দেৰি আছে আমি জীয়াই নাথাকিম চাগৈ এতিয়া আমাৰ যিয়ে ভেলিডিটি আছে তাক আমি ব্যৱহাৰ কৰিব লাগিব আচ্ছা ছাৰ হাৰ্ট এটেকৰ পৰা কাৰ্টিক এৰেষ্টটোৰ পৰা বাচি থাকিবৰ কাৰণে আমি কেনেকৈ গম পাম ফাৰ্ষ্ট ৱৰ্ণিংটো কি হ'ব পাৰে কাৰ্ডিয়ে কাৰ্ডিয় এৰেষ্ট মানে কি হ'ল হাৰ্টটো ৰখি গৈছে পালছ নোহোৱা হৈ গৈছে থপধপনি নোহোৱা হৈ গৈছে এইটোৰ কাৰণ বহুত কাৰণ থাকিব তাৰ ভিতৰত মেইনলি হাৰ্ট এটাকটোৱে মেইন আৰু কেতিয়াবা হাৰ্টৰ এই থপধপনিৰ বেমাৰ যিয়ে ফুটবল প্লেয়াৰবিলাকে যে ৰাস্তাত যে এই খেলি থাকোঁতে যে পৰি যায় মই ভাবোঁ ইৰু কাপত হৈছিল এই সেই ধৰণৰ থপধপনিৰ বেমাৰ এটা থাকে জন্মগত এই দুটাই সাধাৰণভাৱে মেইন কাৰণ বুলি ধৰা যায় কিছুমান পাম্পিং কম মানুহৰো হয় কাৰ্ডিয়াক এৰেষ্ট এতিয়া কাৰ্ডিয়েক এৰেষ্ট মানে হাণ্ড্ৰেড পাৰ্চেণ্ট হাৰ্ট এটেক নহয় কিন্তু যিহেতু মেজৰিটি হাৰ্ট এটেকৰ কাৰণে হয় তেনেহ'লে হাৰ্ট এটেকৰ লক্ষণখিনি গম পাই যাব মানুহে যে মোৰ বুকুত একদম প্ৰচণ্ড চাপ লাগিছে হেঁচা মাজত গেছৰ দৰে লাগিছে ইয়ালৈ আহিছে বাওঁফালেও আহিছে বা সোঁফালেও যাব পাৰে লগতে ঘামি জামি গৈছে মূৰ ঘূৰাই আহিছে পৰি যোৱা পৰি যাব লাগিছে এইখিনি লক্ষণ হ'লে বেমাৰ বুলি ভাবাত লোকচান নাই ভাবিলেই জীৱনটো বাচিব কিন্তু নাভাবিলে এইটো জীৱনতো ঘূৰাই পাওঁ কি কৰে কিছুমানে চেনি খুৱাই দিব বিচাৰে নহৰু খুৱাই দিব বিচাৰে মই কৈছোঁ যে চেনিও খুৱাওক নহৰু খুৱাওক টেবলেটো খুৱাওক চব কৰি থাকক পেচেণ্টটো আনি থাকক ওচৰৰ হস্পিটেলখনলৈ সেই হস্পিটেলখনত ডক্তৰখনে কিবা যিখিনি ফেচিলিটি আছে কৰিব পাৰিলে এ চি জি কৰিব কোনোবা কাৰ্ডিঅ'লজি বা মেডিচিনৰ ডক্তৰক সুধিব পঠাব আকৌ তেওঁক পঠাই দিব গতিকে মেডিকেল হেল্থটো ফাষ্ট লওক নিজৰ মূৰটো লগোৱাতকৈ সেইবিলাক কৰি থাকক কিন্তু পেচেণ্টটো টাইমটো ৰখাই নাথাকক গেছ গেছ বুলি ভাবি কিনে হাৰ্টৰ বেমাৰ বহুতেই চিকিৎসা কৰি থাকে গেষ্ট্ৰিকৰ টেবলেট খাই থাকে অঁ এইটো বহুত এটা কমন হৈছে গেছ হোৱা বুলি ভাবি থাকে কিন্তু বেমাৰটো হৈছে হাৰ্টৰ হাৰ্টৰ তাৰমানে হাৰ্টৰ বেমাৰ এ টিপিকেল প্ৰেজেণ্টেশ্যন বুলি কয় এটিপিকেল নৰ্মেলি মই যিখিনি লক্ষণ কৰিছোঁ সেইকেইটা দেখাই নিদিয়ে অকল গেছ গেছ কিবা খালে গেছ খোৱাৰ পিছত গেছ খোৱাৰ পিছত যদি গেছ গেছ যেন লাগে এইটো বহুত বেছি হাৰ্টৰ ব্লকৰ লক্ষণ তাৰমানে খাদ্যখিনিও যেনেকৈ আমি খোজকাঢ়িলে হাৰ্টটোৱে চিঞৰি উঠে খাদ্যখিনি পৰিলেও তাৰমানে সেই হজম কৰিবলৈ এক্সট্ৰা ব্লাড নাই তাৰ পাম কৰিবলৈ সেইটো এটা লক্ষণ গতিকে গেছটো হোৱা বুলি ভাবিলে যদি ডিছকম্ফৰ্ট খাদ্য খোৱাৰ পিছত বিশেষকৈ হৈছে তেনেহ'লে এবাৰ দেখাই চোৱাতনো কি আপত্তি আছে দেখাব লাগে জীৱনটো এবাৰেই আহে ই চি জি কৰি চোৱা উচিত অঁ ইচি জি কৰি ডক্তৰৰ জীৱন দেখাব আজিকালি ই চি জিবিলাকতো সবতে উপলব্ধ গাঁৱতো হৈছে কম পইচাতে পায় অ'কে ত' হাৰ্টৰ এটা মই এটা কথা সুধো যিটো ব্লকেজ মেইন ব্লকেজটো কথাটো অহাই নাছিলো মই সেই ব্লকেজটো কোৱা কলেষ্ট্ৰয়েল ন এতিয়া কলেষ্ট্ৰল দুই দুই ভাগ আছে এটা এল ডি এল এটা জানিব বিচাৰে মানে কি হয় কলেষ্টেৰল একচুৱেলি ফেটটো ব্লাডৰ যিটো ফেট থাকে আমি সেইটো বিভিন্ন ধৰণৰ চাৰিটা পাঁচটা ভাগত থাকে গোটেইখিনিক লগ লাগি আমি কলেষ্ট্ৰল বা লিপিড বুলি কওঁ লিপিড প্ৰফাইল বুলি যিটো কওঁ তাতে পাঁচটা কম্পনেণ্ট থাকে আৰু কলেষ্টেৰল তাৰে এটা পাৰ্ট ট'টেল কলেষ্টেৰল যে ট'টেল কলেষ্টেৰলটো যদি কয় মই দৰ্শককে এটা এটাকৈ কৈছোঁ আপুনি যদি নিজে চাই খালী পেটত যদি চাইছে কলেষ্টেৰলটো লিপিড প্ৰফাইলটো তেনেহ'লে কলেষ্টেৰলটো দুশৰ ওপৰত আছে যদি বেয়া ট্ৰাইগ্লিচাৰীত বুলি কয় এটা টি জি বুলি ট্ৰাইগ্লিচাৰীত ট্ৰাইগ্লিচাৰীতটো ডেৰশৰ ওপৰত থাকিলে বেয়া এব নৰ্মেলকেইটা কৈছোঁ এল ডি এলটো এশৰ ওপৰত থাকিলে বেয়া এইচ ডি এলটো ভাল কলেষ্টৰল যিটো সুধিছে এইচ ডি এলটো আকৌ আমাক বেছিকৈ লাগে ফিফটি ফাইভৰ ওপৰত লাগে সেইটো থাকিলে ভাল সেইটো কি কৰে সেইটো প্ৰটেকশ্যন দিয়ে উল্টা কামটো কৰে ই যেনেকৈ জমা কৰিব খোজে সি জমাৰ পৰা উলিয়াই নিব খোজে গতিকে সেইটো আকৌ খোজকাঢ়ি অঁ মানে সি কলেষ্টেৰলটো জমা হ'ব এল ডি এলে খোজে এইচ ডি এলে লৈ আহিব খোজে উলিয়াই গতিকে এইচ ডি এল বঢ়াব লাগে খোজকাঢ়িব লাগিব কষ্ট কৰিব লাগিব খাদৰ লগত সম্পৰ্ক নাই আৰু এল ডি এল কমাবৰ কাৰণে কি কৰিব ল'ব খাদ্য খাদ্যশালী সেইটো আৰু এটা আছে ভি এল ডি এল বুলি ভি এল ডি এলটো আপোনাৰ টি জি টাইকলিচাইডৰ দৰে এক টাইকলিচাইডৰ দৰে ভি এল ডি এল পাৰে টাইকচাইডেল কমিলে এইটো কমে যদি মানুহে যদি পইচাৰ দিগদাৰ কাৰণে এটা কলেষ্ট্ৰল কৰি খাব খোজে অকল কলেষ্ট্ৰল কৰি চাব ট'টেল কলেষ্ট্ৰল অ খৰচটো কমি যায় বাৰু ঠিক আছে তেওঁলোকে মেডিকেল চাইন্সো বেছি নাযায় চিম্পুল আমি কি কি খাদ্য খালে কলেষ্ট্ৰল বাঢ়িব পাৰে এল ডি এলটো মানে অঁ খাদ্যৰ ভিতৰত হ'ল দুটা খাদ্য খাদ্যৰ মেইন খাদ্য তিনিটা ভাগ আছে কাৰ্বহাইড্ৰেট ফেট আৰু প্ৰটিন আমি যদি যিকোনো খাদ্য আগত লওঁ কাৰ্বহাইড্ৰেট তাতে ছিক্সটি টু ছেভেণ্টি পাৰ্চেণ্ট থাকে প্ৰটিন টুৱেণ্টি টু টুৱেণ্টি ফাইভ পাৰ্চেণ্ট থাকে ফেট এৰাউণ্ড ফিফটিন পাৰ্চেণ্ট থাকে আৰু বাকীখিনি মিনাৰেলছ হয় ভেজিটেবল এইবিলাক থাকে গতিকে মেইন কাৰ্বহাইড্ৰেট ফেট আৰু প্ৰটিন প্ৰটিনটো ভাল যদি কিডনিৰ বেমাৰ নাই প্ৰটিনটো ভাল প্ৰটিন ক'ত পায় ভেজিটেবল প্ৰটিন মানে মাহজাতীয় বস্তু বুটজাতীয় বস্তু দাইল জাতীয় বস্তু আৰু এনিমেল প্ৰটিন মাংস কণী মাছ এতিয়া এনিমেল প্ৰটিন বেয়া কিন্তু মাছটো ভাল আৰু কণীৰ বগাটো ভাল বাকী গোটেই কণীটো আৰু মাংসটো নাই কণীৰ ভিতৰত বেয়া মানে সপ্তাহত দুটা পাৰি গোটেই কণীটো খালে কিন্তু বগাটো বেছিকৈ খালেও একো লোকচান নাই এতিয়া সেইখিনি হ'ল প্ৰটিন মই প্ৰটিনটো কিয় আগতে কৈ ল'লোঁ প্ৰটিনটোৱে কলেষ্ট্ৰল নবৰায় বঢ়াই কি কাৰ্বহাইড্ৰেট আৰু ফেটে কাৰ্বহাইড্ৰেট ক'ত থাকে চাউল আটা ময়দাৰ পৰা বনাওঁ বস্তুটো আৰু ফেট থাকে যিকোনো তেল এতিয়া বস্তু তেলতো ফেট থাকে তেলেতীয়া বস্তুটো মাংসৰ তেলখিনিও বেয়া তেলেতীয়া বস্তু অকল মাছৰ তেলটো ভাল ফিছ অইল ইজ গুড সাগৰৰ ফিজটো বেছি ভাল এতিয়া আমাৰ খাদ্য যদি আগত পৰিল চাপ'জ ভাত খালোঁ আমি ভাতৰ লগত আঞ্জা থাকিল চব্জি থাকিল ফ্ৰুটছ থাকিল চালাড থাকিল তেনেকৈ মাংস চাংস থাকিল আমি কেনেকুৱা কৰিব লাগে ভাতৰ পৰিমাণটো কিনিবই একবাৰ কমাই দিয়ক আপুনি যিটো ক'লে এইট্টি পাৰ্চেণ্ট খাব লাগে বুলি সেইটো কমাব লাগিব কাৰ্বহাইড্ৰেট কাৰণ কাৰ্বহাইড্ৰেট আৰু ফেটটো ভাই ভনী মানুহে তেল কম খাই ভাত পেট ভৰাই খাই দিয়ে আমি যে গাঁৱত পহিটা ভাত খাইছিলোঁ ৰাতিৰ অকল কাৰ্বহাইড্ৰেট খাই দিয়া যায় কাৰ্বহাইড্ৰেট লগাখিনি ইউজ হ'ব গ্লুকোজ নালাগাখিনি ডাইৰেক্ট ফেট যদি জমা হৈ যায় বডি কনভাৰ্ট কৰি দিয়ে তাৰমানে ফেট খোৱা যেনে হ'ল গতিকে কাৰ্বহাইড্ৰেট যিহেতু বেছিকৈ খাওঁ আমি কাৰ্বহাইড্ৰেটটো অলপ কমাই টুৱেণ্টি পাৰ্চেণ্ট কমাই দিলোঁ মানে ভাত তিনিবাগে একভাগ কমাই দিলোঁ ফেটটোতো মই ক'লোৱেই তেলৰ পৰিমাণ ৰন্ধাৰ তেলৰ পৰিমাণ কমাওক বাহিৰত ৰেষ্টুৰেণ্টত নাখাব তেতিয়া তেলৰ পৰিমাণ কমি যায় আৰু মাংস নাখালে হ'ল কমকৈ খালে হ'ল সোৱাদৰ কাৰণে খালে হ'ল মটনটো ৰেডমিট বেছি বেয়া কৰে মাটনটো ৰেডমিট হয় গাহৰি গাহৰিও একে গাহৰিটো ফেটটো থাকে লগত ফেটো থাকে সেইটো থাকে গতিকে লোকেল চিকেন বা তেনেকুৱাতো অলপ কম থাকে আৰু এতিয়া এই পেটটোতো ভৰিব লাগিব নহ'লে বডিটো উইক হ'ব মই প্ৰটিনৰ কথাটো সেইকাৰণে কৈছিলোঁ এই যে তিনিভাগেৰে একভাগ কাৰ্বহাইড্ৰেট কমি গ'ল সেইখিনি ভৰাবৰ কাৰণে দাইল দুবাটি খাই দিয়ক চব্জি বেছি খাই দিয়ক চালাদ খাই দিয়ক মই এটা কওঁ যে মিডুলৰ ৰিভাৰ্চ ফুড অৰ্ডাৰ বুলি মই নিজেই ভাবি ভাবি উলিয়াইছোঁ মই যিটো নিজে কৰোঁ মই কৈছোঁ নহয় চব বস্তু প্ৰেক্টিকেল কৰি চাওঁ মই প্ৰথমতে এতিয়া যদি ভাত খাবলৈ যাম প্ৰথমতে মই কিটচেনত যাই তিঁয়হ এটা কামুৰি খাম মই সেইকাৰণে বান্দৰৰ বংশ বুলি মোৰ প্ৰমাণ হয় দাৰুৱেনে মোৰ কথা ভাবিছিল চাগে প্ৰথমতে মই তিঁয়হ খাম তাৰপিছত যদি শাক আৰু দাইল বনাই ধৰিছে অকণমান শাকে সোধাই খাই দিলোঁ এইটো অলপ এপনৰ্মেল যেন লাগে মই ভাল পাওঁ এতিয়া দাইল এপাতি খাই ল'লোঁ ফাইদাটো কি মই বেলেগ খানা চোৱা নাই মেইন খানাটোত যিমানেই ব্যঞ্জন নাথাকক মাংসই থাকক মাছেই থাকক ভাত ইমান মানে লোৱা যাব তাৰ অলৰেডি পেট ফুল বডীৰ ছিষ্টেম এনেকুৱা আছে পেটটো ফুল ফুল থাকিলে খাবৰ ইচ্ছা নাযায় ফলত মই ৰিভাৰ্চ আগতে ৰিভাৰ্চ কৰিলেতো ভাল বস্তুখিনি আগত খাই ল'লোঁ তেতিয়া ভাত সঁচাকৈ কম খোৱা যাব আৰু যিমানে সোৱাদ মাছ বা মাংস নাথাকক কমেই খোৱা যাওঁ আল্টিমেটলি ফুড পেটাৰ্ণটো হেল্ডি হৈ যায় এইটো ৰিভাৰ্ছ ফুড অৰ্ডাৰ বুলি কওঁ মই মই এইটো প্ৰেক্টিচ কৰোঁ নিজে অ'কে মই খাব লাগিব কিন্তু বাকী মই এটা কথা সুধিছোঁ আপুনি ধৰি লওক বিভিন্ন ধৰণৰ পেচেণ্ট পায় মাৰোৱাৰী পেচেণ্ট পায় অসমীয়াৰ পেচেণ্ট পায় বিভিন্ন ধৰণৰ পেচেণ্ট খাব লগা হয় আমাৰ মাৰোৱাৰী কমিউনিটি যিখিনিয়ে তেওঁলোকে ধৰি লওক মাছ মাংস আপোনাক বেছি নাখায় তেওঁলোকৰ তাত কলেষ্ট্ৰল কেনেকুৱা বহুত বেছি কিয় এই বস্তুটোত দুটাও ৰিলেশ্যন থাকিব নৰ্থত হাৰ্ট এটাক কিয় বেছি আৰু আমাৰ মাৰোৱাৰী মানুহৰ মাজতো আছে বেছিয়ে আছে কাৰণ তেওঁলোকে ফেটটো কম নাখায় কাৰ্বহাইড্ৰেটো কম নাখায় পলেষ্ট্ৰলহে জমা হ'ব ফেট কাৰ্বহাইড্ৰেটটো সমানে মাংসটোহে নাখালে মাংসটোততো একচুৱেলি টো তিনিভাগত দুইভাগ ভাল প্ৰটিন থাকে এনিমেল প্ৰটিন প্ৰটিনটো ভালতো তাৰ লগত থকা ফেটটোহে বেয়া কিন্তু তেওঁলোকেতো ডাইৰেক্ট ভেট খায় তেওঁলোকে বাটাৰ বেছি খায় আচাৰ বেছি খায় তেল থকা আচাৰ বেছি কাৰ্বহাইড্ৰেট বেছি খায় ৰুটি বেছিকৈ খায় ফলত নৰ্থ ইণ্ডিয়াত দিল্লী হাৰিয়ানা পাঞ্জাৱত মাংস নোখোৱা মানুহে আধাতকৈ বেছি জানে নাই ভেজ পিয়'ৰ ভেজ কিন্তু সেইটো হাৰ্টেক হয় বেছি হয় কাৰণ তেওঁলোকে বাটাৰ খায় এইবিলাক খায় গতিকে ফুড পেটাৰ্ণটোৰ লগত কথা আৰু লাইফষ্টাইলটো লাইফষ্টাইলটো যদি ছেকেণ্ডেৰী লাইফষ্টাইল বহি থকা লাইফষ্টাইল সেই তেওঁলোকৰ বেছি বিজনেছমেন হয় তেওঁলোকে বেছি নুঘুৰে তাৰমানে আমাৰ মাংসতকৈ আমাৰ চাউলৰ ভা চাউল চাউলৰ ভাতটো বা ৰুটিটো বা বাটাৰটো বহুত বেছি মানে আমাৰ কলেষ্ট্ৰিয়েল সেইকেইটাও ক'লে ইকুইভেলেণ্ট বুলি কয় কলেষ্ট্ৰেল ইকুইভেলেণ্ট ডাইৰেক্ট বডিয়ে কনভাৰ্ট কৰি ল'ব ইমিডিয়েট সেইটোৱে বাকী আপোনাৰ ডায়েবেটিছ এজন ৰোগীৰ ডায়বেটিছো আছে তেওঁৰ কাৰ্ডিঅ' বেমাৰো আছে বা কলেষ্ট্ৰল আছে বা কাৰ্ডিঅ' ধৰণৰ বিভিন্ন ধৰণৰ বেমাৰ আছে তেখেতক আপুনি কি এডভাইচ দিব সাৱধানীৰ মৰণ নাই এইটোৱে কথাই কওঁ কাৰণ ডাই মানুহ এজনৰ ৰিস্কটো কেনেকুৱা থাকে মডিফায়েবল আৰু নন মডিভাইবল মডিফায়েবল আৰু নন মডিভাইবল মানে বয়সটো বয়সটোক আমি ৰিস্কটো ৰখাব নোৱাৰে বয়সত ৰিক্স বাঢ়ি যায় থাকে চব বেমাৰৰ হাৰ্টৰো পাৰে ছেক্স মানে মতা আৰু মাইকী মানুহ মতা মানুহৰ ৰিস্ক বেছি থাকে মাইকী মানুহৰ কম থাকে কিন্তু মেইনকোজ যেতিয়া মাইকীয়াটো বন্ধ হয় তেনেহ'লে মাইকী মানুহৰো বাঢ়ি যায় লেডিচৰো বাঢ়ি যায় এই দুটা তাত বাদে বাকীখিনি আমি মডিফায়েবল যেনে তাৰ ভিতৰত ডায়েবেটিছ এটা তাক আমি ৰখাব পাৰোঁ ডায়েবেটিছৰ চিকিৎসা কৰি ছুগাৰটো নৰ্মেল ৰাখক বেলেগ কোনো কথা মনত নকৰিব তেনেহ'লে ডায়েবেটিছৰ ৰিস্ক দহ পাৰ্চেণ্ট বাঢ়ি যায় কমি গ'ল নৰ্মেল এতিয়া যদি মোৰ ডায়েবেটিছ আছে আপোনাৰ নাই মই যদি ছুগাৰটো নৰ্মেল থাকোঁ মোৰ আৰু আপোনাৰ ৰিস্ক একেই গ'ল কমি গ'ল প্ৰেছাৰটো কণ্ট্ৰল কৰক প্ৰেছাৰৰ ঔষধেই ছাইড ইফেক্ট নকৰে কিন্তু প্ৰেছাৰটোৱে ছাইড ইফেক্ট কৰে এতিয়া মানুহে ভাবে কি ঔষধ খাই খাই থাকিলে মোৰো ছাইড ইফেক্ট কৰিব বোলো নহয় মই সদায় কওঁ যে ঔষধৰ ছাইড ইফেক্ট ৰিচাৰ্ছ কৰি দিছে এক পাৰ্চেণ্ট কিন্তু বেমাৰৰ ছাইড ইফেক্টটো হাণ্ড্ৰেড পাৰ্চেণ্ট এক পাৰ্চেণ্ট আৰু হাণ্ড্ৰেড পাৰ্চেণ্টৰ ক'ত যুদ্ধ কৰিব যুদ্ধ নকৰিব আৰু বেমাৰৰ এটা কথা বস্তু বেমাৰে মানুহক হৰুৱাই ভাল পায় মই দেখা পাইছোঁ বহুত ডাঙৰ ডাঙৰ মানুহ মৰি গৈছে আমেৰিকাৰ যিমান ৰাষ্ট্ৰপতি আছে চব মৰিছে পৃথিৱীৰ চব ধনী মানুহ মৰিছে বেমাৰতে মৰিছে কিন্তু বেমাৰে এটা মানুহক ভয় কৰে সেইটো হ'ল যিয়ে বেমাৰক সন্মান কৰে অঁ যদি চুগাৰ দিছে মোক চুগাৰ চিকিৎসা কৰি ৰাখিছোঁ প্ৰেছাৰ দিছে প্ৰেছাৰ চিকিৎসা কৰি ৰাখিছোঁ সি বৰু হৈ যাব ই কি এনেকুৱা বৰ মানুহে ইয়াৰ লগত জীৱ নোৱাৰি মই যাওঁ গতিকে এটাই উপায় হাৰ হাৰ্টৰ বেমাৰ নহ'বৰ কাৰণে হাৰ্টৰ বেমাৰ যি কাৰণে হৈছে সেইবিলাকক চিকিৎসা কৰক কষ্টকৰ জীৱনশৈলী লওক সুষম খাদ্য লওক নিচাযুক্ত খাদ্য পৰিহাৰ কৰক সেইখিনিয়ে মেছেজ হাৰ্টৰ তো ভাল লাগিলে ছাৰ আৰু আমি আজি জাষ্ট কেইটামান বিষয়বস্তু এনেকৈ ওপৰে ওপৰে চুই কৈছোঁ আমি আগলৈ আমি স্পেচিফিকেলি হাৰ্টৰ বেমাৰৰ পৰা কিছুমান বহুত টপিক আছে হাৰ্টৰ আমি কথা পাতিব লাগিব বিশেষকৈ আপোনাৰ আজি নিজৰ জীৱনৰ বিষয়ে জানি বহুত ভাল লাগিলে মোৰ নহয় কিবা এটা নিজেই মই নিজে এটা অনুপ্ৰেৰণা নিজকে মই লাভ কৰা যায় আজি মোৰ ইণ্টাৰভিউটোত মই কেইটা নিজেই ফিল কৰিছোঁ কিবা এটা নাজনকীয় আৰু আপুনি বহুত পজিটিভ হয় সেইটো মই এনাৰ্জিটো ফিল কৰিব পাৰিছোঁ থেংক ইউ আৰু সদায় এনেকৈ থাকোঁ খাই মুখেৰে আৰু আপোনাৰ ইচেণ্ট ডক্তৰ আৰু লাগে আমাক সমাজতে মই মানুহক ভাল পাওঁ সেইটো মোৰ মানে বিৰাট ডিচাৰ মই জীৱ জন্তুকে ভাল পাওঁ মানুহক কিয় নাপাওঁ মানুহ হয় গতিকে মানুহক মোৰ চেম্বাৰত মই ল'ৰা ছোৱালীকেইটা যেতিয়া চেম্বাৰটো খুলিছিলোঁ একবছৰ হোৱাই নাই কি নাম আছিলে নিউ লাইফ চুপাৰ কেয়াৰ নিউ লাইফ মোৰ বালাজীৰ কাষত অ'কে মই দি দিছোঁ নাম্বাৰটো ইয়াতে কণ্টেক্ট আপোনালোকে কণ্টেক্ট কৰি যদি কিবা এনেকুৱা ধৰণৰ ছাৰৰ ওচৰত আহিব বিচাৰে বা কনচাল ল'ব বিচাৰে আপোনালোকে আহিব পাৰে মই তলত নাম্বাৰ দি দিছোঁ নিউ লাইফ কিউ লাইফ চুপাৰ কেয়াৰ তাতে মই ল'ৰা ছোৱালীকেইটাক মাতি নি মাজে মাজে সপ্তাহত একদিন মিটিং কৰোঁ মই সিহঁতক মই কৈছোঁ তহঁতৰ বেছি গ্ৰামাৰ নাই ইয়াতে তহঁতে ঘৰৰ দৰে চলিবি আৰু তেওঁলোকক আনকি দৰমহা খোজাতকৈ মই একেজাৰ ডেৰ হাজাৰ বেছিকৈ দিছোঁ উল্টা আগতে সুধি লৈছোঁ কিমানত ছেটিছফাইড কণ্ট্ৰেক্ট দাম বেছিকৈ দিছোঁ তেতিয়া সিহঁতে সুধিছে কিয় বেছিকৈ দিছে মই বোলো তহঁতে যদি সঁচাকৈ কম পাব বুলি ভাবিছিলি এইখিনি বেছি এমাউণ্টৰ কাম কৰ কাম বেছিকৈ কৰিব দিছোঁ তাৰমানে থকাটো ফ্ৰী দিছোঁ আনকি খোৱা ফ্ৰী মই কৈছোঁ তোমালোকক মই ঘৰ বুলি চাব দিছোঁ পেচেণ্ট কাৰণ মোৰ এটা উদ্দেশ্য আছে উদ্দেশ্য নোহোৱাকৈ দিয়া নাই মোৰো স্বাৰ্থ আছে স্বাৰ্থ মানে মোৰ তাত অহা ৰোগী বা মেডিকেল কোম্পানীৰে মানুহজন আহে চবকে তোমালোকে মানুহ হিচাপে ট্ৰিট কৰিবা তেওঁলোকে বৰ কষ্টত আহে কোম্পানীৰ ভিজিট কৰাবিলাকো বহুত কষ্টত ৰখি ৰখি আহে চবকে একাপ ৰঙা চাহ দিবা বিস্কুট দিবা হা সেইখিনি মই দিব পাৰোঁ মাত দিবা পেচেণ্টে যদি ভাল পাই গৈছে তেনেহ'লে থেংক ইউ আমাৰ কাৰণে বৰ ভাল পেচেণ্টে যদি বেয়া পাই গৈছে তেনেহ'লে সেইকাৰণে শুধৰাবলৈ চেষ্টা কৰিব বেয়া কৰি থৈ গৈছে যদি খং নকৰিবা আৰু পেচেণ্টে যদি মোৰ চেম্বাৰৰ পৰা আহি দুখ কৰি যাব লগা হৈছে তোমালোকৰ চাকৰি যাবা কাৰণ মই ইমান কনফিডেণ্ট মোৰ কাৰণে দুখ কৰি যাব লগা হোৱা নাই গতিকে মোৰ চেম্বাৰত এটাই মতো যি বেমাৰে লৈ নাহক সোমোৱাতকৈ ওলাওঁতে এক পাৰ্চেণ্ট হ'লেও মানুহৰ মনটো ভাল হৈ যাব লাগিব মই সেই মটৰটোক লৈ যে সেই মটৰটো অকল মই নোৱাৰোঁ তোমালোক ছয়টা এমপ্লয়ী আছা তোমালোকে লগ লাগি কৰিব লাগিব আৰু সেইটোৱে চেষ্টা কৰিছোঁ মই বহুত আল্ট্ৰামডাৰ্ণ কৰিব পৰা নাই কিন্তু মই হিউমেনলি চেষ্টা এটা কৰিছোঁ মই যি কওঁ সেইখিনিকে কৰিব ৰাতিপুৱা মই ৰাতিপুৱা আঠটা মই গোটেই জীৱনত মই সদায় আঠটাৰ পৰা প্ৰেক্টিচ কৰিছোঁ মই গুৱাহাটীত চালেও মই আঠটাত আৰম্ভ কৰোঁ পাঁচটালৈ থাকোঁ আৰু মই যোৰহাট যাওঁ তেজপুৰ যাওঁ হোজাই যাওঁ মান্থলি মান্থলি একবাৰ একবাৰ ৰঙিয়া পাঠশালা বৰপেটা সেই ঠাইতো মই আঠটাতে আৰম্ভ কৰোঁ মই ঘৰৰ পৰা চাৰিটা চানডে যোৱা নেকি চেটাৰডে যাওঁ ইয়াতে মানডে টু ফ্ৰাইডে চাওঁ গতিকে মই তাতেও মই আঠটাৰ পৰা চাওঁ মই মুভটো সেই হিচাপে কৰোঁ ঘৰৰ পৰা গতিকে মোৰ এইটো অভ্যাস হৈ গৈছে আঠটাত চোৱাটো পেচেণ্ট নাহিলেও মই যাওঁ মই গৈ পাওঁ যদিহে কিবা অপাৰেচন ইমাৰ্জেঞ্চি নাথাকে চেষ্টা কৰি গৈছোঁ আৰু অতিকেইটা মই বৰ্তমান আমি বেলেগ বেলেগ হস্পিটেলত কৰিব লাগে যিহেতু মই হস্পিটেলৰ লগত ডাইৰেক্টলি টাই আপ নহয় বৰ্তমান মই অপাৰেচনকেইটা মই মেট্ৰ' হস্পিটেলত কৰি আছোঁ এখানাপাৰা মেট্ৰ' হস্পিটেলত কিন্তু মানে মোৰ পেচেণ্টৰ য'ত সুবিধা হয় য'ত কমত হয় মই তাতে কৰোঁ মানে অতিটো আপুনি আপুনি নিজেই কৰে মই নিজে কৰোঁ হাৰ্টৰ অপাৰেচনখিনি গোটেই নিজে কৰোঁ পেচমেকাৰ বা এনজিঅ'গ্ৰাফি ষ্টেণ্টিং গোটেইখিনি নিজে কৰোঁ আৰু মই যিখন হস্পিটেলত লৈ যাওঁ নিজৰ পেচেণ্টকেইটা সেইখন হস্পিটেলতে কৰি পেলাই মই মানে পেচেণ্টক ছাৰ্ভিচটো দিওঁ আৰু মানে মই এটাই মোৰ মিছন কিমান কম পইচাত আউটড'ৰত ভৰ্তি নোহোৱাকৈ মানুহজনক চিকিৎসা কৰিব পাৰোঁ কাৰণ হাৰ্টৰ বেমাৰবিলাক সদায় চলি থাকে ভৰ্তি কৰিব নলগাটো এটা ডাঙৰ কথা মানে প্ৰিভেণ্টিভ যিটো কাৰ্ডিঅলজি বা বাধা দি বাধা দিশটো বেছি হেৰি সেইটোত মই গুৰুত্ব দিওঁ আৰু তাৰপিছতো যিকেইটা উপায় নাই অপাৰেচন কৰিব লাগে যদি যিমান কম সময়ত হস্পিটেলত ৰাখি পেলাই পেচেণ্টক বিদায় দিব পাৰোঁ সেইটো হ'লে অলপ ফাইনেন্সিয়েলি মানে আৰ্থিকভাৱে মানুহজনৰ সকাহ হয় কাৰণ চিকিৎসাটো গোটেই জীৱন চলিব লগা ত' ছাৰ ভাল লাগিলে সেয়া আছিলে আমাৰ যি পডকাষ্ট হয় সেইটোৱে আমি আৰু কথা পাতিম ছাৰৰ সৈতে আৰু আপোনালোকক মই ছাৰৰ চেম্বাৰৰ যিটো ক্লিনিকখনৰ নাম্বাৰটো মই দিছোঁ নামে নামৰ সৈতে আপোনালোকে ক্লিনিকৰ সৈতে যোগাযোগ কৰিব পাৰে যদি কিবা কনচাল্ট কৰিব বিচাৰে ছাৰৰ সৈতে ডাইৰেক্টলি আহিব বিচাৰে ত' ছাৰ আমাৰ লগত থাকিব সদায় আমি আশা কৰিম ছাৰৰ সৈতে আমি বিভিন্ন ধৰণৰ হাৰ্টৰ বেমাৰৰ ওপৰত বিভিন্ন ধৰণৰ টপিক আমি ল'ব চেষ্টা কৰিম আৰু আপোনালোকেও আমাক কমেণ্ট কৰিব পাৰে আপোনালোকৰ যদি কিবা নতুন কথা জানিব বিচাৰে হাৰ্টৰ ওপৰত আমি আপোনালোকৰ কমেণ্ট থ্ৰ' লৈ পেলাই আমি আপোনালোকৰ আমাৰ ডিছকাশ্যন কৰিম আমি টক শ্ব' কৰিম আপোনালোকৰ কমেণ্টটোৰ ওপৰত এইটো এটা ভাল এটা মই

মোৰ চেনেলটোৰ নাম আছে ফুলফিল এফ আই ডি বুলি লগতে আপোনাৰ হেৰি আছে পডকাষ্ট দীপাংকৰ ধন্যবাদ এইটো যেন আপুনি চেম্বাৰত ৰাখে চেম্বাৰত মই ভিডিঅ' বনাওঁতে এইটো এইটো খাই বনাম মই কফি খাই খাই বনাম থেংক ইউ ছ' মাছ আশা কৰিছোঁ আমি এইটো আমাৰ প্ৰথম আৰম্ভণি শ্ব' বুলি ক'ব লাগিব আপুনি আমাৰ লগত থাকক আমি যাতে এটা দীঘলীয়া প্ৰচেছত আমি যাতে হাৰ্টৰ এই যিখিনি ধৰি লওক আমি এটা মিছন বুলি ভাবি লওঁ মই এনেকৈ ধৰণৰ বিভিন্ন ধৰণৰ বিল্ডাৰৰ ওপৰত কথা পাতোঁ হয় আমি এনেকৈ ধৰি লওক মানুহখিনি যাতে এটা এৱাৰনেছ এটা পায় আমি আঁকো দিব নোৱাৰোঁ ইউটিউবৰ দ্বাৰা আপোনালোকক কিন্তু আপোনালোকে মই বিচাৰোঁ আপোনালোকে যাতে এৱাৰনেছ পায় যাতে যে এটা ৰাইট এটা ৱে বিচাৰি পায় যে মই অমুক জেগাত গ'লেহে মই বেমাৰটো কিবা এটা মই এৱাৰনেছ পাম বা কিবা এটা মই ভাল হেৰি পাম আপোনালোকক মই সেইটোহে মই আপোনালোকক ক'ব পাৰোঁ মই চেনেলত থ্ৰে মই আৰু এটা কথা কৈছোঁ মই যিহেতু মই এইবিলাক নিজে পেজত দি থাকোঁ মানে চেনেলটোত চাইছোঁ মই চাই মোৰ এটা কথা ভাল লাগিছে যে কোৱালিটি কণ্টেণ্ট বনালে মানুহে ভাল পায় আপোনাৰ বস্তুখিনি বিভিন্ন বিভিন্ন লাইনৰে বস্তু বনাইছে বিভিন্ন ক্ষেত্ৰত চিনেমাৰ পৰা মিউজিকৰ পৰা ডাক্তৰৰ গতিকে এই ডাইভাৰ্চিফাইড কৰি এনেকৈ গোটেইখিনি নলেজ লৈ ইণ্টাৰভিউ লৈ চলাই ৰখাটো খুব কম সংখ্যক হয় হয় মানুহকে পাইছোঁ গতিকে আপুনি আপোনাৰ যাত্ৰা চলাই ৰাখক এইটো মোৰ ফালৰ পৰা শুভেচ্ছা ধন্যবাদ ছাৰ বহুত বহুত ধন্যবাদ আপোনালোকৰ এই আশীৰ্বাদ শুভেচ্ছা মানি সদায় যেন আমাৰ লগত থাকে থেংক ইউ ধন্যবাদ